recording with Hello, very good afternoon. ভালে আছা সকলো? যেহেতু তোমালোকৰ পৰীক্ষা আহি পালেই, সো আমি আজি কৰিম তোমালোকৰ লাষ্ট ক্লাছৰ পৰা আমি কৰি গৈ আছিলো লাহে লাহে হয়নে? Okay. So আমি last class কৰিছিলো. We have already discussed some numerical problems, right? Each about the motion, and this is the last class for the motion class. Okay. So just see. So what I'm do here. So মই কি কৰিম ইয়াতে নিউমেৰিকেল প্ৰবলেম কেনেকৈ ধৰণৰ কৰিছো তোমালোকে ভালকে কৰিবা আৰু সেই ইয়াৰ এইখিনি মাজৰে তোমালোকৰ পৰীক্ষাত আহিব হয়নে তো কিছুমানে ক'ব পাৰে যে ছাৰ অকল নিউমেৰিকেল খিনি কৰাই আছে অংকখিনি কৰাই আছে সো কৰা কথাটো আছে ইয়াতে তোমালোকৰ যিখিনি যেতিয়া এইখিনি বস্তুটো ভালকে বুজি পাবা তেন তোমালোকক যেনেকুৱা প্ৰবলেম নিদিয়ক লাগে তোমালোকে নিজে নিজে পাৰিবা সো সেই আমি সমীকৰণ তিনটা আমি ইকুৱেশ্যন অফ মোশ্যন কৰি দিয়ে আমি কৰিছিলো ৰাইট অ'কে বিকাশ মই চিনি পোৱা নাই তোমাৰ তুমি আমাৰ এডুকেটৰ নেকি সো আৰু আচ্ছা চোৱা ইয়াতে আমি আজি এমসিকিউ কুৱেশ্যন লৈ আনিছো এমসিকিউ কুৱেশ্যন লৈ আনিছো তোমালোকৰ কাৰণে চাব পাৰা তোমালোকে মই লাষ্টৰ খিনি কৰিম হয় আৰু তোমালোকে যদি মাজত বাদ পৰি যোৱা তাৰপিছত আকৌ মাজতে আকৌ আহি চাব পাৰা যোনে যোনে চাই আছা আৰু সেইখিনি আৰু কামত আহিব কিন্তু হা এক ছেকেণ্ড ৰবা আৰু কলম আৰু বহি লৈ ল'বা সকলোৱে হা কলম আৰু বহি লৈ ল'বা সকলোৱে take a pen and copy okay then follow me okay so let's start so আমি লাষ্টত আমি কৰিছিলো কোৱেশ্চন কেইটামান কৰিছিলো অলৰেডি কৈছো তোমালোকৰ যদি আগৰ যিকেইজনী চোৱা নাই আগৰ ক্লাছ কেইটা তোমালোকে চাই ল'ব পাৰা so ৰবা দেই কোৱেশ্চন কেইটা মই আনিছিলো sorry so আমি ইয়াৰ পৰা ষ্টাৰ্ট কৰিম a bus starting from the rest moves with uniform acceleration of 0.1 meter per second square for the 2 minutes and find you have to speed acquired and the distance traveled by the object হয় নে চোৱা সো অসমীয়া খিনিও আছে তোমালোকে চাব পাৰা অসমীয়াৰ খিনিও আছে আমি এইকেইটা কৰিম ধুনীয়াকে কৰিম তোমালোকে কৰি যাব পাৰা মোৰ লগতে then also a train is traveling at a speed of 90 km per hour so brakes are applied so as to produce a uniform acceleration of minus 0.5 centimeter square and find how for the train will go before it brought to the rest right আৰু এটা 3 4 5 গুটেই কিটা কৰিম হা গুটেই কিটা কৰিম তোমালোকে খালি ভালকে চাই যাবা ঠিক আছে গুটেই কিটা চাবা তোমালোকৰ কৰি যাবা আমি গুটেই কিটাই কৰিম খালি তোমালোকে টাচ কৰিবলৈ চাবা বস্তুবোৰ আৰু বুজিবলৈ ট্ৰাই কৰিবা সো অসমীয়া কাৰণেও আছে তোমালোকৰ অসমীয়া কাৰণেও আছে এই ইয়াৰ পৰা তোমালোকে চাব পাৰা বস্তুবোৰ এইটো আছিল হয়নে চোৱা সো এখন বাস ৰৈ থকা অৱস্থাৰ পৰা গতি আৰম্ভ কৰিলে 0.1 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ ত্বৰণেৰে 2 মিনিটত গতি আৰম্ভ কৰিব তো গাড়ীখনে লাভ কৰা ধ্ৰুতি আৰু অতিক্ৰম কৰা দূৰত্ব উলিয়াব লাগে মই বাৰে বাৰে কৈছো এক্স্যাক্টলি যি কিজন তোমালোকে ষ্টুডেন্ট চাই আছা ইয়াতে হয় যদি তোমালোকে যদি ভালকে ক্লাস কিটা যদি চোৱা দেন কিবা এটা বুজি পাবা ফিজিক্স মানে কি হয় একচুয়ালি ফিজিক্স মানে কি হয় ইয়াতে তোমালোকে পাই যাবা আৰু সেই বস্তুখিনি তোমালোকৰ ক্লাস 11ত পাবা যদি তোমাৰ কনসেপ্ট ক্লিয়াৰ হয় তোমাৰ কাৰণে একো প্ৰবলেম নাই কিন্তু যদি তোমালোকে সায়েন্সত যোৱাৰ পিছত কিন্তু বহুত টান পাবা আটাইকৈ হি ফিজিক্স চেপ্টাৰ মানে ফিজিক্স সাবজেক্ট আৰু লগতে মেথছো থাকিব ওকে সো আমি স্টাৰ্ট কৰো চোৱা লেটস স্টাৰ্ট আমি মই ইয়াতে তোমালোকৰ ডায়াগ্ৰামটো বনাই দিম মোৰ লগতে লিখি যাব পাৰিবা তোমালোকে ওকে সো মই চিত্ৰটো মই ধুনীয়াকে লিখি দিম তোমালোকে চাই যাবা হা এইটো চাই ল'বা এইটো so a bus starting from rest moves with a uniform acceleration of 0.1 meter per second square for 2 minutes find the speed and equal by the distance traveled by an object right so আমি মই ইয়াতে একন খৰুকে লৈছো মন কৰিবা ইয়াতে তো সুবিধা হয় বস্তুবোৰ থাকিলে সবে কৰি যাবা আৰু কৰবাত যদি কিবা এটা যদি থাকি যায়
হয় তোমালোকে কৈ দিবা হা ক্যালকুলেশনত যদি কিবা এটা হৈ যায় কাৰণ পটাপট কৈ যাম ইয়াতে ইফাল ইফাল যদি হয় তোমালোকে কৈ দিবা হয় আচ্ছা চোৱা এতিয়া যদি মই কওঁ যে ইয়াৰ পৰা তোমাৰ বাছটো কৰ পৰা ষ্টাৰ্ট কৰিছে ৰেষ্টৰ পৰা হয় মই ইয়াত আগৰ ইকুৱেশ্যন কেইটাৰ নিচিনা কৰিম মন কৰিবা কৰ পৰা ষ্টাৰ্ট কৰিছে এটা পজিশন লৈছো দিস ইজ ফ্ৰম ইকুৱেশ্যন কুৱেশ্যন নম্বৰ 1 টো কৰিছো হা কুৱেশ্যন নম্বৰ 1 টো আমি কৰিছো ইয়াতে মন কৰিবা মই দুটা পজিশন লৈছো গাড়ীখনে কৰ পৰা ষ্টাৰ্ট কৰিছে দুটা পজিশনৰ পৰা আমি যদি লওঁ এটা ইনিশিয়াল ষ্টেট পজিশন এ আৰু আগত যেনেকে আমি কৰিছিলো এটা বি কলো মন কৰি যাবা এৰ পৰা কলে গল তোমাৰ বি লৈকে গল ৰাইট সো মই কলো ইয়াৰ পৰা চোৱা ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো কিমান হয় মই কলো এস ডিসটেন্স হয় ৰাইট মন কৰিবা আমি আগৰ নিচিনাই কৰি আছো আৰু এ পইণ্টত কি কলো তোমাৰ এ পইণ্টত তাৰ ইনিশিয়াল ভেলোচিটি ইউ আৰু ফাইনেল পইণ্টত ফাইনেল ভেলোচিটি কিমান হ'ব তোমাৰ ভি হয় আমি গম পাওঁ যে এটা বস্তু এটা যদি মুভ কৰে তোমাক গতি কৰে কি হয় এটা প্ৰাৰম্ভিক অৱস্থানৰ পৰা গতি কৰিব আৰু কি হ'ব তোমাৰ এটা অন্তিম অৱস্থান পাব হয়নে so when an object is start when an object is from its position that means what it's a initial position right and it will reach at a what final position that means what final velocity হয় যৰ পৰা ষ্টাৰ্ট কৰিব হেতু আমি কি বুলি কম তো ইনিশিয়াল ভেলোচিটি বুলি কম অৰ্থাৎ প্ৰাৰম্ভিক বেগ আৰু যত শেষ কৰিব তোমাক অন্তিম বেগ গতিকে এই কাহিনীটো তুমি যদি এনেকে চিত্ৰ সহকাৰে যদি তুমি ডায়াগ্ৰামটো যদি বনাই লব পাৰা then you can calculate right so ইয়াৰ পৰা চোৱা তুমি ৰৈ থকাৰ পৰা কৈছা চোৱা the bus start from rest means what that means what initial velocity should be what 0 অৰ্থাৎ যদি বাছখন ৰৈ থকাৰ পৰা ষ্টাৰ্ট কৰে u ইকুৱেল কিমান হ'ব 0 মিটাৰ পাৰ সেকেন্ড চাবা দেই this is not any given that u equal to 0 then you have to understand the first condition so what is the condition that means what the bus start from rest অৰ্থাৎ বাছখনে ৰৈ থকাৰ পৰা ষ্টাৰ্ট কৰিছে এই বস্তুবোৰ মন কৰিবা সো ষ্টাৰ্ট কৰাৰ কাৰণে সো u ইকুৱেল টু 0 হৈ গল হয়নে তাৰপিছত চোৱা 0.1 পাৰ মিটাৰ পাৰ সেকেন্ড কৰ এক্সেলাৰেশন পাইছে ইয়াৰ পৰা ইয়ালৈকে a ইকুৱেল টু কিমান কৈছে 0.1 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এইটো চাই লবা এটা দিয়া আছে গিভেন so acceleration is what 0.1 meter per second square তাৰ পিছত চোৱা আৰু কিমান কৈছে তোমাৰ এটা অৱস্থানৰ পৰা আৰু এটা গতি লৈকে এই বি পইণ্ট লৈকে পালে হয়নে বি পইণ্ট লৈকে পালে তাৰপিছত আৰু এটা কৈছে তোমাৰ টাইম টেকেন কিমান আছে টাইম টেকেন কিমান হ'ব t ইকুৱেল টু কিমান t ইকুৱেল টু তোমাৰ 2 মিনিটস মানে কিমান হ'ব চোৱা 2 মিনিট মানে কিমান হ'ব তোমাৰ এটা তুমি সেকেন্ডত নিয়া 2 ইনটু কিমান হ'ব 60 সেকেন্ড কিমান হ'ব 120 সেকেন্ড বাস এটো হৈছে ৰাইট হয় then you have to find the word final velocity so ইয়াতে কি কৈছে তোমাৰ গাড়ীখন এৰ পৰা গল বি লৈকে পালে ইয়াতে তুমি কন্ডিশনৰ পৰা তুমি সদায় ওপৰ পৰা উলাই লব লাগিব যে u ইকুৱেল টু 0 হয় না এটা আমি গম পাই গলো আৰু এই বি পইণ্টত হলে v should be 1 ফাইনাল ভেলোচিটি 1 হয় বুজি পাইছা বস্তুটো সো এতিয়া যদি তুমি এই বস্তুটো যদি বুজি পাইছা তুমি কি আছিল v টো উলাই লব পাৰিবা হয় না ইয়াতে চোৱা কি দিয়া আছে আমি ইয়াৰ পিছৰ ডায়াগ্ৰাম কিটাও এনেকে বনাইছিলো তুমি যদি মনত আগৰ ক্লাস কিটা যদি চাইছা দেন তুমি মন কৰিব পাৰিবা ৰাইট সো ইয়াৰ কাৰণে আমি s ইকুৱেল টু দিয়া নাই কিন্তু দেই ডিসটেন্সটো দিয়া নাই দূৰত্বটো কিমান হ'ব এইটো দিয়া নাই এৰ পৰা বি লৈকে যাওঁতে হয় সো তিনটা ইকুৱেশ্যন তোমাক মই যদি মনত পেলাই দিওঁ এইটো চোৱা v ইকুৱেল টু কি আছিল u + at হয়নে চোন v ইকুৱেল টু আৰু কি আছিল s ইকুৱেল টু কিমান হ'ব ut + half of at square এনেকুৱা এটা আছিল হয়নে চোৱা আৰু এটা কি আছিল v square ইকুৱেল টু কি আছিল u square + twice as মন কৰি যোৱা হা আমি গোটেই ইকুৱেশ্যন কেইটা আজি কৰিম তোমালোকে যদি কৰি যোৱা সো এতিয়া যদি মই কম যে b square ইকুৱেল টু u square + twice as হয়নে সো ইয়াতে কি কৈছে তোমাৰ ফাৰ্স্ট টু সো ফাৰ্স্ট কন্ডিশন ইজ what you have to find the final velocity at a point b সো তোমাৰ এই ফাইনাল ভেলোচিটি তোমাৰ পইণ্ট বি তোমাৰ ভেলোচিটি কিমান হ'ব so what is the final velocity right so ইয়াতে যদি তুমি চোৱা এক নম্বৰটো চোৱা আৰু কি দিয়ে চোৱা কি গিভেন আছে so here given here what initial velocity is given right and what acceleration is given and what so final velocity is not given so you have to calculate right s is not given so and time is given so এই বস্তু কেটা যদি দিয়া আছে তুমি ইয়াতে তুমি নিজে চিন্তা কৰা ইয়াৰ ইকুৱেশ্যনটো তুমি সমীকৰণটো these are the what equation of motion হয় না সমীকৰণৰ গতিৰ সমীকৰণৰ সূত্ৰ কিটা কোনটো তোমাৰ ইয়াতে তুমি এপ্লাই কৰিবা চোৱাচোন বস্তুটো এপ্লাই কোনটো কৰিবা চোৱাচোন মই যদি কওঁ মই তলৰ পৰা আইছো তলৰ পৰা যদি মই আইছো v square equal u square plus twice চাই লবা why we have to calculate what v okay we have to calculate v but u is given here u to দিয়া আছে আছো u to দিয়া আছে সা acceleration to দিয়া আছে হয় না কিন্তু distance to দিয়া নাই s is not given here right so you cannot take this equation to solve to find out the what final velocity so that means what
This will be what? Rejected. ইয়াতে যিহেতু ইয়াত কি আছিলে distance আছে, that's why you cannot apply it, right? So distance থকাৰ কাৰণে তুমি final velocity ওলাব নোৱাৰা. And the next one, if you see like this one, s equal to what? Ut plus half of at square, right? Gaming boy Bhaskar. Class 10 or so, class 10 or আমাৰ তোমাৰ মাৰথান চলি আছে. So কালি তোমালোকৰ অংকুৰ ছাৰ আহিব, তুমি যদি আমাৰ এডুৱেটৰ যদি নহয় তুমি চিনি নাপাবা বোধহয়, অংকুৰ ছাৰ খুব ধুনীয়াকে বুজায় আৰু মাৰথান ক্লাছ এটা হ'ব, দেন তুমি এটেণ্ড কৰিবা, চোৱা হয় নে নাই, যিকেইটা ইম্পৰ্টেণ্ট হয় থাকিবা আৰু যিকেইটা তুমি নহয় তুমি অকণ গুচি যাবা অলপ পিছত, কাৰণ সেইটো টাইমটো বহুত তোমাৰ খুব মানে ষ্টাডি কৰা টাইম হয় এইটো, ৰাইট? ত' ইনে ৱেষ্ট নকৰিবা টাইমবোৰ, বুজি পাইছানে? মই কোৱা নাই যে তুমি থাকিব নালাগে বা নাথাকিব লাগে, তোমাৰ যিখিনি প্ৰয়োজন হয় সেইখিনি লৈ তুমি আহিবা, হয়নে? চ' কাৰণ তোমালোকৰ তাৰ পিছদিনাখন নে তাৰ পিছৰ দিনাখন এক্সাম আছে, গতিকে অলপ ৰিভিজন এটা দিব পাৰা সৰুকে তুমি, হয়? তাৰপিছত তোমালোকৰ ইংলিছ হ'ব বোধ হয়, তাৰপিছত তোমালোকৰ মেথছ হ'ব, তাৰপিছত তোমাৰ চায়েন্স হ'ব, চায়েন্সতো আমাৰ তিনিটাকে আহিব, তিনিজন টিচাৰ আহিব, ৰাইট? গোটেই এটা পাৰ্ট ল'ব, গতিকে তেতিয়া থাকিব পাৰা যদি তোমালোকৰ ৰিভিজন এটা লাগে, হয়নে? অ'কে, ঠিক আছে। চা, then we have to calculate what? Final velocity, অৰ্থাৎ বি পইণ্টত আমি কি কৰিব লাগে, তোমাৰ ফাইনেল ভেলচিটি ওলাব লাগে। চোৱাচোন ইয়াত you cannot apply here as equal to ut plus half of at square because its final velocity is not here, কাৰণ ইয়াতে চোৱা তুমি অন্তিম বেগ ইয়াত তুমি সেকেন্ডত নাই পোৱা, হয় না? আমাক কি লাগিছে অন্তিম বেগটো ওলাব দিছে, so it will be what? cancel out, right? হয় না? এইটো কৈছে গাড়ীখনে লাভ কৰা দ্ৰুতিটো ওলাব গৈছে তোমাৰ বি পইণ্টত, এইটোত, ৰাইট? বি পইণ্টত তুমি ওলাব লাগিব, এনেকে বনাই ল'বা। so only এটা বস্তু থাকিলে তুমি এইটো এপ্লাই কৰিব লাগিব, হয় না? v equal to u plus at, কোনোবা নহয় এটা হ'বই, তুমি এইটো চিন্তাই কৰিব নালাগে, so just apply কৰি দিয়া। এতিয়া কি তুমি এপ্লাই কৰিবা, so আমাক কি লাগে, তোমাৰ অপচন নম্বৰ 1 টো চোৱা, so you have to we know আমি জানো আমি জানো কি আছিলে, v equal to u plus at, একদম একেবাৰে সহজ হয় যদি তুমি বুজি পোৱা। so u মানে আমি গম পাইছো equal to 0 because the curve started from rest, right? so this will be what 0 plus, হয় নে? চোৱা মন কৰি যোৱা, তাৰপিছত কি আছিলে a মানে কিমান হ'ব, 0.1 মিটাৰ per second square, হয় নে? ইনটু t মানে কিমান হ'ব, চোৱাচোন t মানে কি আছিলে মিটাৰ per second square, লিখিব পাৰা নিলিখিলেও কথা নাই, ক্যালকুলেট কৰোতে t মানে কিমান হ'ব তোমাৰ 160 সেকেন্ড, 160 সেকেন্ড, এইটো চোৱা এটা সেকেন্ড কেনসেল যাব, ইয়াতে এইটো কিমান থাকিব, মিটাৰ পাৰ সেকেন্ড থাকিব, যেহেতু তোমাৰ এইটো ভেলোচিটি হয়, ৰাইট? সো এইটো কিমান হ'ব তোমাৰ 120 সেকেন্ড হয়, এইটো ৰবা, এইটো বেছি এটা গুছি গৈছে তোমাৰ, এইটো should be 120 সেকেন্ড, ৰাইট? 120 সেকেন্ড, হয়? চাই লবা এতিয়া তুমি এইটো ক্যালকুলেট কেনেকে কৰিবা, চোৱা এইটো কিমান হ'ব, 0 ইকুয়াল কিমান হ'ব, এইটো 0.1 ইনটু কিমান হ'ব, 120 এনেকে থাকিলে, ৰাইট? একেবাৰে সহজ, এইটো তুমি কেনেকে কৰিবা, or you can write বা ইকুয়াল কি আছিল এইটো, তা 0.1 টো কি লিখিম আমি, 1/10 লিখিম, হয় নে? 0.1 টো 1/10, তোমালোকে এটা বস্তু জানা চাগে, যদি মই নোটত কৰি দিও চাই লবা, যেতিয়া তুমি 10 ক ডিভাইড কৰিবা, মই যদি 1/10 বুলি কওঁ, হয় নে? when I divided 1/10, that it will be what, point will be just come out of one number, অৰ্থাৎ এই একৰ জাস্ট অকণ আগত এটা শূন্য, এটা মানে একৰ আগত এটা দশমিক বহিব, এনেকে, হয়? গতিকে আমি এইটো সৰু কৰিলেও 0.1 মানে 1/10 কৰিলো, কিয় কৰিলো চাবা, এইটো কেনসেল যাব, চোৱা 120, তো 0 চোৱা কেনসেল কৰিব কাৰণে বৰ ইজি হৈ গ'ল, it is very easy now, right? so 0 means what, 12 meter per second, এইটো। so তাৰ ফাইনেল ভেলোচিটি কিমান হ'ব, কি আছিলে তোমাৰ, কি হ'ব এইটো, 12 meter per second, done, हो गया, ठीक है? চা গতিকে সেই তুমি এনেকে ধৰণৰ বস্তুবোৰ ওলাব পাৰা, হয়? যদি কোনোবা যদি লিখি ল'ব পাৰা, হয়? একে ধৰণে লিখি ল'ব পাৰা, তাৰপিছত চোৱা একেবাৰে সহজ হয় বস্তুবোৰ, খালি চাই যাবা, চোৱা তাৰপিছত আমি কি লিখিম ইয়াতে, চোৱা পিছৰ কুৱেশ্যনটো চোৱাচোন, কুৱেশ্যনটো হেক হোৱা নাই, so next the distance traveled by an object, the distance traveled by the car, চোৱা গাড়ীখনে তুমি মুঠ অতিক্ৰম কৰা দূৰত্ব ওলাব লাগে, তেতিয়া কি আছিলে তোমাৰ, চোৱাচোন কোনটো কৰিব লাগে, কোনটো কৰিব পাৰা তুমি, ইয়াতে এনেকুৱালে চোৱা, ইয়াতে কোনটো কৰিব পাৰা, চোৱা ইয়াতে কোনটো কৰিবা তুমি, সো আৰু এটা কুৱেশ্যন আছে, এইটো হৈ গ'ল চবৰে, হয়? মই পেজটো লুটিয়াই নিদিও, চাই ল'বা, মই এইখিনি তোমালোকৰ ফল বুলি ধৰি লৈছো, ৰাইট? মই জাস্ট সৰুকে এটা কাটি দিছো, আৰু এইটো ইয়াতে মই ইউজ কৰিম, ৰবা কাৰণ আমাৰ ডায়াগ্ৰামটো লাগিব, ৰাইট? মই ইয়াতে ইউজ কৰিছো, হা, সৰি, তাতে নেক্সট একো নাই, বস্তুটো ভালকে মন কৰি যাবা, মই ইয়াত যিহেতু লিখিছো বস্তুবোৰ, সেইটো কাৰণে আৰু এবাৰ আমি লিখি নাথাকো, হয়?
আচ্ছা চোৱাচোন ইয়াতে আমি কেনেকে লিখিম চোৱাচোন 2 নম্বৰটো চোৱাচোন অপচন নম্বৰ বি টো চোৱাচোন তোমাৰ বি টো আমি কেনেকে লিখিম চোৱাচোন সলিউশনটো চোৱা the distance traveled by the car হয় চা ইয়াতে আমি গম পাই গলো সো v ইকুৱেল এতিয়া কিমান গম পাই গলো তুমি যদি ডায়াগ্ৰামত যোৱা according to the diagram so v can you have get about 12 meter per second right 12 meter per second হৈছে নে চোৱাচোন হয় সো 12 meter per second যদি হয় তুমি এতিয়া চোৱা speed to sorry distance to লব লাগে distance traveled by the car ইয়াতে তুমি চোৱা দুটা অপচনত লব পাৰা হয় নে চোৱাচোন ফাৰ্স্ট ওয়ান এটো চোৱা তোমাৰ v স্কয়াৰ ইকুৱেল টু u স্কয়াৰ প্লাস টুৱাইস as হয় আৰু তোমাৰ কি আছিল এটো v square equal to u square plus twice s আৰু কি আছিল s equal to ut plus half of a d square v equal to u plus a t right so তুমি কোনটো চুজ কৰিবা চোৱাচোন মন কৰিবা ইয়াতে আমি যদি কৰো আমাক কি উলিয়াব লাগে s we have to find out what s এইটো s টো উলিয়াব লাগে এইটো হয় আমি এতিয়া v টো গম পাই গলো চোৱা u এটো u equal to 0 meter per second আছিল হয়নে according to the condition so you have to calculate what is the distance traveled by an object from a to b হয় সো আমি তেতিয়া কি কৰিম চোৱাচোন তুমি ইয়াতে কোনটো এপ্লাই কৰিবা তোমালোকে ইয়াতে মন কৰাচোন তুমি কোনটো এপ্লাই কৰিবা s equal to ut plus half of at square এপ্লাই কৰিবা নে কোনটো কৰিবা চোৱাচোন ইয়াতে কোনটো কৰিবা v equal to u plus ফাৰ্স্ট অৰ পৰা যদি তুমি এইটো তোমাৰ কেনসেল হ'বই কাৰণ কিয় সদায় পৰীক্ষাত তোমালোকে যদি বেছি কনফিউজন হয় you have to write down these three equations of motion okay then check it whether it is applicable or not আৰু যোনটো appropriate হয় then you can take it and just apply হয় নিজে নিজে ওলাই যাব খালি এটা টাৰ্মবোৰ তোমালোকে এটো গম পাবা যে এটা প্ৰতিটো টাৰ্ম কিটা কি বুজাইছে v টো কি বুজাইছে u টো কি বুজাইছে হয় ইয়াৰ আগৰ ক্লাস কিটা তোমালোকে চাব পাৰা প্ৰবলেম নাই নো প্ৰবলেম ৰাইট ওকে সা এতিয়া চোৱা আমাক যদি কয় আমি this will be what direct cancel out because what there will be no any s ইয়াৰ ডিসটেন্স একো ধৰণৰ নাই হয় আমি ক'ব পাৰো সো সেকেন্ড টো চোৱা তুমি সেকেন্ড আৰু থাৰ্ড টো ডিসটেন্স আছে চোৱা ইয়াত কিন্তু এপ্লাই কৰিব পাৰি না এটো চোৱা যদি আমি s টো লওঁ চোৱা u is given t is given t is 120 second and what a is given also t is given then you can apply it আৰু এটা চোৱা তুমি যদি ইয়াত কৰা v square equal u square plus twice s ইয়াতো কৰিব পাৰা খালি স্কয়াৰ কৰি দেখোন ডাঙৰ হৈ যাব ৰাইট সো কিটো কাৰণে আমি কি কৰিম এটো আমি এপ্লাই নকৰিম সেকেন্ড ওয়ান we have to apply to what second one s equal to ut plus half of at square so তুমি আকৌ লিখিব লাগিব we know that আমি জানো যে তুমি এটো কৰি দিয়া কেনেকৈ হ'ব তোমাৰ s equal to কিমান হ'ব ut plus half of at square then হয় না চোৱা গতিকে s is the what distance traveled by a car when a car is moving from what a to b অৰ্থাৎ a ৰ পৰা যদি b লৈকে যাওঁতে তোমাৰ যিমান ডিসটেন্স ট্ৰেভেল কৰিব সেইটোকে আমি উলিয়াব লাগে we have to find out right একেবাৰে সহজ সো এইটো তুমি এতিয়া গম পাই গলা এইটো এপ্লাই কৰিব তুমি জাস্ট এপ্লাই কৰি দিয়া এইটো 0 হ'ব কাৰণ এটা ইকুৱেল টু কি আছিল 0 so this is 0 into t t means what 120 second it will be 0 cancel it will be 0 multiplication will be 0 plus half of at square a means what 0.1 meter per second square that is what 0.1 right then t means what here 120 second 120 whole square হ'ব it is what 120 whole square হ'ব এই হৈ গল just calculate কৰা এতিয়া or you can write here s equal to কিমান হ'ব চোৱাচোন so this will be what 0 into 120 will be what 0 so that will be no any value that's why 1/2 into কিমান হ'ব এটা চোৱা 1/2 into কিমান হ'ব এটা 0.1 0.1 টো আমি আগৰ নিচিনা লিখিম হা এটো তুমি আগৰ নিচিনা যদি লিখা 0.1 1/10 লিখিব পাৰো ন আগৰ in earlier case we have already used it right এটা আমি কি লিখিম এটো 0 হৈ যাব right এটা আমি দৰকাৰ নাই so 1/2 1/10 into 1/20 into 1/20 1/20 into 1/20 এনেকে লিখি লব পাৰো চোৱা স্কয়াৰ আমি সৰু কৰি পেলাইছো right এতিয়া চোৱা তুমি যদি কৰা ইয়াতে cancel out কৰিব কাৰণে ইজি হ'ল so it is very easy to cancel out right so this will be 0 will be cancel out 0 will be cancel out then you have to what multiply this one and this will be 6 so 6 into 120 কিমান হ'ব 6 into কিমান হ'ব 120 into 6 6 into 720 so 720 meter এইটো so you can write here the velocity of the car at a point b will be what 12 meter per second and after the point b it will it is what it has traveled a distance of what 720 meter distance গাড়ীখনে কিমান দূৰত্ব অতিক্ৰম কৰিব তোমাৰ 720 মিটাৰ ঠিকে আছে নে বুজি পাইছা হয় গতিকে আমি হেতু এটা কৰিলে সলভ বস্তুবোৰ এনেকে কৰা হয় ৰাইট ওকে লিখি লব পাৰা তোমালোকে যদি লিখি আছা নহলে আকৌ মই মোৱাৰিম ইয়াতে কৰিম বস্তুটো যেহেতু ইয়াতে আমি লিখা আছে বস্তুবোৰ ৰাইট সো
equation tumak jodi moi for English medium you can also write this one. This is the first question for equation number 1 and equation for the second one. You have to see this equation too. So a train is traveling at a speed of 90 km/h, right? Brakes are applied so as to produce at a uniform acceleration of minus 0.5 meter per second square. So find how far the train will go before it's brought to rest. Sabare same question hoy agor kita nishinai. Jodi tumaloke agor kita jodi buji poa, then you can easily find out, right? So moi Khomia medium for speed medium, you can see from also this one equation, this one. And this one. ৰেল গাড়ী এখনে 90 km/h দ্ৰুতিৰে গতিশীল অৱস্থাত আছে মন কৰিবা দেই সো 0.05 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ সুষম ত্বৰণ সৃষ্টি কৰিলে just I will check it out the question হয়নে চোৱা হা সৃষ্টি হোৱাকৈ ব্ৰেক প্ৰয়োগ কৰা হ'ল সো ৰেল গাড়ীখনে ৰুৱালৈকে কি কিমান দূৰ আগবাঢ়ি যাব হয়নে চোৱা কোৱেশ্চনটো এনেকুৱা আছিল তোমালোকৰ পেজতে আছে এটো কিমান দূৰ আগবাঢ়ি যাব সেইটো আছিল হয়নে চোৱা this is the question okay so ইয়াৰ একেবাৰে ইজি হয় এটো কল তোমাৰ ডিসটেন্স টু সুধিছে মই সেম বস্তু এটা বনাম তোমালোকে মন কৰিবা আকৌ মুহাই দিছো বিকজ অফ হেটো আমাৰ সুবিধা হৈছে আৰু হয়নে বস্তুটো লিখিবৰ কাৰণে সুবিধা হৈছে ইয়াতে তোমাৰ অল গুটি এৰেজ কৰিব পাৰে ইয়াতে ওকে এইটো আহি গৈছে চোৱা কোৱেশ্চনটো ভালকে পঢ়ি লোৱা সা এতিয়া আগৰটোত অলপ উল্টা হয় বস্তুটো কেনেকে উল্টা হয় মই কৈ আছো বস্তুটো চোৱা so a train is what moving with its uniform speed in a speed what 90 km/h okay then it makes a what minus 0.5 meter per second square acceleration so what is the distance traveled by the car হয় so এটা মাইনাস মানে কি আছিল deceleration হয় right কোৱেশ্চনটো আৰু চোৱা পৰীক্ষাত খুব ভালকে প্ৰশ্নৰ কোৱেশ্চনটো তোমালোকে পঢ়ি লবা হা প্ৰশ্নৰ কোৱেশ্চনটো যদি তোমালোকে ভালকে বুজি পোৱা প্ৰবলেম নাই এইটো চোৱা produce to uniform acceleration of minus 0.5 meter per second square find how far the train will go before it brought to the rest অৰ্থাৎ স্থিৰ অৱস্থা কোৱালৈকে কি কিমান ডিসটেন্স ট্ৰেভেল কৰিব এইটো মই কৈ আছো এতিয়া মই so diagram very important when you make a like diagram then it is very important to understand you right so you have to understand the question and then make yourself what is the diagram circuit diagram right so এতিয়া যদি মই কওঁ যে গাড়ীখন মই same condition is apply here so the train is start from the and what it will be raised to up to the what point b হয় না চোৱা এৰ পৰা start কৰি ঘূৰি আছে and it will travel at a distance what s is the what traveling distance okay then if we find out that calculate this one at a point a the train speed will be what u meter per second and what and at point b will be what b meter per second whatever then the acceleration here acceleration is what here minus 0.5 meter per second square so look this is not acceleration this is minus means what this is the deceleration that means what the velocity is reduced with respect to time yata ki isle begor বৃদ্ধি হোৱা নাই আমি কি জানো what is the acceleration this is the what rate of change of velocity বেগৰ পৰিৱৰ্তনৰ হাৰকে আমি কি বুলি কওঁ ত্বৰণ বুলি কওঁ অৰ্থাৎ ত্বৰিত মানে কি বস্তুটো গতি কৰিব লাগিব it is moving faster like কিন্তু ইয়াতে মাইনাস মানে কি আছিল মাইনাস মানে কমি গৈছে this is what velocity is decreasing that's why minus is here হয় গতিকে ইয়াত কৈছে তোমাৰ এটা সময়ত যদি কি ইছৱা ইয়াৰ পৰা কিমান স্পীডত গৈছিলে it start from the 90 km/h 90 km/h স্পীডত গৈ আছিল right the train is start from the 90 km/h this is not zero just remember when a train is started from the train station or from you can say like the rest then the initial velocity must have zero otherwise it will not zero when a train is what moving যেতিয়া মুভিং হৈ থাকিব গতিৰ অৱস্থা দেখিব ট্ৰেইনৰ গতিটো জিৰো নহয় প্ৰাৰম্ভিক বেগৰ কথা কৈছো এটা মোটো ৰখিবই লাগিব হয় না নাই that should be not stop because some like diesel needed like some fuel needed right that's why it will be raised at a position some okay
So এতিয়া চোৱা v equal to 90 km per hour, a equal to minus 0.5 meter per second square. So it will stop. ইয়াতে কৈছে চা, it will stop. It will at a point, it will be what? Stop. এইটো ৰেল গাড়ীখন ৰোৱাৰ আগলৈকে কিমান দূৰ, এইটো মন কৰিবা। ৰোৱা আগলৈকে means what? That means it's rest. At a point B, it will be rest. চাও কি লিখা আছে ইয়াতে, এইটো ভালকে মন কৰিবা। Just remember, find how far the distance of the train will go before it's brought to rest. Before it brought to rest means what? Rest means what? The final velocity must have to 0. You understand? You got my point, right? That means what? Before the train had rest means what? That should be, that final velocity should must have to 0. অৰ্থাৎ অন্তিম বেগটো 0 হ'বই লাগিব, তেতিয়া হি ৰখি যাব। সো আমি কন্ডিশনটো কি বুলি লিখিম? চোৱা সেই বস্তুটো তুমি নিজে ডিস্টিংগুইশ কৰিব পাৰিব লাগিব যে এটা সময়ত ৰৈ যোৱা মানে কি তাৰ প্ৰাৰম্ভিক অন্তিম বেগটো 0 হ'ব, তাৰ ফাইনাল ভেলোচিটি would be should be what? Must 0. That's why we can write, we can make a diagram like here. What is yeah, this is here 0 meter per second. You have to just write down 0 meter per second. Hi. So there will be no any time given here, right? Just one thing, look. So there is no any time given to like taken time to from the what A to B. This is the time interval in between what A to B traveling of an object, right? So this is not any given here. So yata time diya nai. Gotike tumi keneki uliaba, right? So eitu tumi yat chua step by step jaba ha. Bostobor. Jikita koraisu bhalke mon kori jaba. So then you have to find out what distance means what? S will be. So what will be the distance, right? ভালকে যদি বুজি লোৱা তুমি এতিয়া হি তোমাৰ এই কোৱেশ্চন কিটা মই যদি লিখি দিই ইয়াতে আমাৰ কি আছিল তিনটা ইকুৱেশ্যন অফ মোশন আছিল চোৱাচোন v equal to u plus at, this is the three equation of motion, s equal to ut plus half of at square, right? And what? v square equal to u square plus twice as. This all are the what equation of motion of the three equation of motion in a uniform acceleration, uniform motion, right? So you have to find the what distance traveled by the object. So ইয়াতে তুমি চোৱাচোন কি কি দিয়া আছে ভালকে মন কৰা ইয়াতে তুমি কোনটো ইকুৱেশ্যন s2 কাৰণে কোনটো ইকুৱেশ্যন ইয়াতে এপ্লাই কৰিবা যদি তোমাক মই যদি ফাৰ্ষ্টৰ পৰা চাওঁ চোৱা if you see from this equation, first equation v equal to u plus at, v means what? Final velocity, u means what? Initial velocity, a means acceleration, t means time taken. So there will be no any s, ইয়াতে s নাই চাই লবা ভালকে মন কৰিবা ইয়াতে s নাই। so আমি এটো কি কৰিব পাৰো এটো আমি ক্ৰস চিন দিব পাৰো অৰ্থাৎ এটো আমি এপ্লাই কৰিব নোৱাৰো। Second one, so s equal to ut plus half of at square, এটো পাৰো নেকি? Can we apply this one? No, because of what? So t is not given, t is a what? Unknown quantity, right? T is not given to travel a to b, there will be no any given in time interval. That's why you can apply this one, right? কোনোবা এটা বস্তু এটা থাকি যাব। So last question to কি হ'ব এইটো পাৰিব লাগিব v square equal to u square plus twice s. So time আছে নেকি চোৱাচোন there will be no any time given, দিয়া আছে নে? There will be no any time interval. That's why we can apply this one, right? So v square equal to u square plus twice s bas. Just find out the s. So we know what? V square equal to u square plus twice s. So we have to calculate the what s. আমাক কি লাগে? s লাগে, হয় না? So আমি কেনেকে কৰিম চোৱা, you can write v square, u will be here, so minus u square equal কিমান হ'ব এইটো twice s, right? That. So আমাক কি লাগে? s লাগে। so আমি কি লব চোৱাচোন এইটো v square minus u square divide by কিমান হ'ব এইটো twice a equal কিমান হ'ব s, এইটো হয় নে? চোৱা or you can write what? s equal কিমান হ'ব 1 by twice এ লিখিব পাৰা, এটো কিমান হ'ব v square minus u square, এইটো হয় নে? চোৱা হয় এইটো। চোৱা তাৰ আগতে আমি কি চোৱা গিভেন লিখিব লাগিব। মই এটা বস্তু এটা লিখি দিছো ইয়াতে, এইটো তুমি উই নো বুলি এনেকে সাইডত লিখি যাবা আৰু এইটো চোৱা গিভেন বুলি কি লিখিবা চোন গিভেন কি দিয়া আছে কিটা লিখি লবা হয় না u equal to 90 km per hour, a equal to this one। ফাৰ্স্ট এটো মই মিটাৰ per second লে কনভার্ট কৰিব লাগিব। so you have to calculate, you have to convert this kilometer per hour into what? meter per second। সদায় সেই ডাঙৰ যদি এনেকুৱা যদি তোমাৰ কোৱান্টিটি থাকে ডাঙৰ যদি ৰাখি থাকে তেতিয়া তুমি মিটাৰ per second লৈকে কনভার্ট কৰি লবা, হয়? so হেতু আমাৰ কাম এটা থাকিব। so here what u equal to what? u equal to 90 km per hour, 90 km per hour। so এটো কিমান হ'ব চোন 90 into কিমান হ'ব
1000 90 into কিমান হ'ব 1000 মই ক্যালকুলেট অলপ ইফালে কৰিছো তোমালোকে কোন তলত কৰিবা মোৰ স্পেচটো কম লৈছো কাৰণে অলপ কম হৈছে ৰাইট সো এটো চোৱা এটো কিমান হ'ব 90 into 1000 90 into কিমান হ'ব 1000 মিটাৰ কাৰণ আমি কি জানো 1 কিলোমিটাৰ ইকুৱেল টু কিমান জানো আমি চোৱাচোন 1 কিলোমিটাৰ ইকুৱেল টু কিমান হ'ব 1000 মিটাৰ মন কৰিবা জাস্ট নোট ইট ডাউন আৰু কিমান হ'ব 1 আৱাৰত কিমান থাকে 3600 সেকেন্ড 3600 সেকেন্ড এটো আমি জানো we know that is quantity right so this is a what 1000 meter divided by কিমান হ'ব এটো 1 hour hour টো কিমান হয় just wait 1 minute ঠিক আছে thank you okay so এতিয়া ব্ৰাইটনেস বেছি আহিছে নেকি ঠিক আছে okay so এতিয়া চোৱা তোমাৰ 90 কিলোমিটাৰ পাৰ আৱাৰ ডিভাইড বাই 1 আৱাৰ টো কিমান হ'ব 3600 সেকেন্ড ৰাইট 3600 সেকেন্ড এটো হ'ব হয়নে জাস্ট তুমি জাস্ট ইজিলি ক্যালকুলেট কৰা এতিয়া তুমি কেনেকৈ কৰিবা চোৱাচোন এতিয়া মই কৈছো শূন্য এটা কাটিছো হয় না নাই চোৱা ফাৰ্স্টত চোৱা শূন্য এটা কাটিছো শূন্য এটা কৈছো সো 9 ইনটু কিমান হ'ব এটো 4 টাইমছ হয়নে 4 টো কিমান হ'ব 100 বাই 4 থাকিলে 4 ইনটু 100 কিমান হ'ব 25 টাইমছ হয়নে চোৱাচোন সো কিমান লিখিব পাৰো আমি 25 মিটাৰ পাৰ সেকেন্ড 25 মিটাৰ পাৰ সেকেন্ড এইটো চোৱা হয় গতিকে চোৱা আৰু তোমাৰ কি দি আছে ইয়াতে a ইকুৱেল টু কিমান দি আছে গিভেন a ইকুৱেল কি আছিলে 0. মাইনাস আছে 0.5 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এইটো হয়নে চোৱা আৰু এটা u দি আছে আৰু কি আছিলে তোমাৰ v ইকুৱেল কিমান দি আছে আৰু এটা তোমাৰ কিমান আছিলে ইয়াতে গিভেন v ইকুৱেল 0 মিটাৰ n তল লিখিব পাৰা n বুলি কয় v ইকুৱেল 0 মিটাৰ পাৰ সেকেন্ড বাস so এতিয়া তুমি কি উলিয়াব পাৰা চোৱাচোন you can calculate easily the distance traveled by an object so air পৰা b লৈকে যাওঁতে তোমাক কিমান হ'ব ডিসটেন্স কিমান তুমি লৈছা এটো তুমি ইজিলি ক্যালকুলেট কৰিব পাৰা ওকে ডান হৈছে এটো সবৰে হয় কৰি যাবা নিজে কৰিলে বুজি পাবা বস্তুবোৰ এতিয়া চোৱা মই কি কৰিম পিছৰটোত মই কৰিম এতিয়া চোৱা মই ইয়াতে কৰিছো ওকে সো ইয়াতে চোৱা গটিকে সো you can write what s equal to কিমান আছিলে s equal to 1/2 আছে চাই যাবা ফৰ্মুলাটো v square minus u square এনেকুৱা টাইপ আছিল হয়নে চোৱা হয় সো ইয়াতে কি আছিলে তোমাৰ v মান কিটা পুট কৰি দিয়া কিমান আছিলে চোৱা এইটো 1/2 আছে হয়নে 1/2 আছে v square minus ওকে জাস্ট পুট কৰি দিয়া v equal কি আছিলে 0 হয়নে চোৱা এই বৰ দিগদাৰ এনেকে লৈ থাকিলে হয়নে 1/2 আছে 2 into কিমান আছিল এটো চোৱা twice a মানে কি আছে minus 0.5 আছিল হয়নে চোৱাচোন minus 0.5 meter per second square minus 0.5 হয়নে মিটাৰ পাৰ সেকেন্ড স্কয়াৰ মই এইবোৰ ইউনিট কেটা লিখি না থাকো v মানে কি আছিল চোৱাচোন 0 আছিল বুট হয় হয়নে চোৱা v মানে কিমান আছিল 0 আছিল u মানে 25 ওকে ডান v মানে 0 স্কয়াৰ minus 25 স্কয়াৰ এনেকুৱা টাইপ আছিল হয়নে চোৱা পাৰা আৰু এটো হয় না তোমালে ক্যালকুলেট কৰিবলৈ সো এতিয়া চোৱা এটো কিমান হ'ব চোৱা s ইকুৱেল টু মই কেনেকে লিখিম or you can write here or এনেকে লিখি যাব পাৰা সো এটো এটা মাইনাসত আহিব হয়নে চোৱাচোন মাইনাস 1/2 আছিল এটো মাইনাসত আহিলে 2 into চোৱা 2 into কি আছিল আমি এটো চোৱা 0.5 টো আমি 5/10 লিখিব পাৰো এটো হয়নে চোৱা হয় আৰু এটো চোৱা এটো কিমান হ'ব -25 স্কয়াৰ -25 into -25 into 25 হয় না এটো চোৱা এটো so এতিয়া minus cancel হ'ল চোৱাচোন this minus and this minus will be what cancel out right ঠিকে আছে প্ৰবলেম নাই এটো কলকে হয়নে আৰু তুমি এটা আৰু এটা কাম কৰিব পাৰা হয়তো যদি হয় চোৱা এটো কিমান হ'ব 2 into 5/10 আছে এটো 2 5 গুণ 10 2 5 গুণ 10 হয়নে চোৱাচোন হয় আৰু এটো কিমান হ'ব তোমাৰ এটো so it will be what 5 will be cancel out 1 থাকিব হয় না 5 so 25 into 25 কিমান হ'ব 25 into 25 625 মিটাৰ হয়নে চোৱাচোন এনসাৰটো চেক কৰিছো মই জাস্ট হা 625 মিটাৰ হয়নে চোৱা এইটো so the train will be stopped with the word final velocity of কিমান final velocity আছিল তোমাৰ মন কৰিবা এইটো sorry at the acceleration
the train will stop at the acceleration of minus 0.5 meter per second square up to a distance of about 625 meter. অর্থাৎ a equal to minus 0.5 meter per second square তোমাৰ যদি ডিএক্সেলাৰেশন হয় বা ত্বৰণেৰে যদি তোমাৰ মন্থৰণ বুলি কোৱা হয় এটো হয় না তে ত্বৰণেৰে কি আছিল তোমাৰ 625 মিটাৰ মান হি আগুৱাই যাব তাৰ পিছতে কি হ'ব তোমাৰ ষ্টপ হৈ যাব ৰখি যাব হয় ডান ওকে বঢ়িয়া নেক্সট আমি এমসিকিউ আছে হা চাব পাৰিবা তোমালোকে আৰু এটা কুৱেশ্চন সেম কুৱেশ্চনৰ প্যাটাৰ্ন হয় কিটা তোমালোকে কৰি চাব পাৰা মই কৰিব দিলে তোমালোকক সো এই 3 টো একে হয় মই 3 টো তোমালোকক কৈ দিছো অলপ ডায়াগ্ৰামটো তোমালোকে নিজে ট্ৰাই কৰিবা সো এখন খেলনিয়া সমতল এখন ট্ৰলি তৰণ ইমানত গৈছে আৰম্ভণিৰ পৰা 3 সেকেন্ড ইয়াৰ পিছত ব্যাক কিমান হ'ব look this is the question number 3 a trolley while going down to an inclined plane has an acceleration of 2 cm per second square so what will be the final velocity after 3 seconds after start হয় নে সোৱা চাই লবা এই মই ডায়াগ্ৰামটো ইয়াতে বনাই দিছো হা ইয়াতে তোমাৰ v2 লিয়াব গৈছে মই যদি কওঁ এ ট্ৰলি এখন এনেকে টানি লৈ গৈছিলে হা এনেকে ট্ৰলি এখন টানি লৈ গৈছিলে তাৰ পিছতে কি কৈছে তোমাৰ এ ট্ৰলি starting from a inclined plane এটাত হয় না খেলনিয়া এটাত সমতল এটাত হেলনিয়া এটাত তল এটাত সো তাৰ এক্সেলাৰেশনটো কিমান হয় তাৰ টৰন্ট সো এৰ পৰা মই বি লৈকে লৈ গৈছো পইণ্টটা সো এ ইকুৱেল টু কিমান হয় তোমাৰ এটো 2 cm per second square 2 cm per second square হা সো এইটো তুমি যদি এইটো মন কৰিবা মই কৈ আছো বাৰু এই পইণ্টটো তোমালোকে কেনেকে কি উলিয়াব লাগে মই কৈ আছো a equal to 2 cm per second square হৈ আছে right 2 cm per second okay so what will be the final velocity after 3 seconds 3 t equal কি আছিল 3 সেকেন্ড এটো মন কৰিবা ট্ৰলি এখন এনেকে টানি লৈ গৈছে আৰু তাৰ এক্সেলাৰেশনটো কিমান দিয়া আছে a equal to 2 cm per second square right তেতিয়া কৈছে তাৰ ফাইনাল ভেলোচিটি কিমান হ'ব তাৰ অন্তিম বেগটো কিমান হ'ব সো ইয়াৰ কাৰণে কি কৰিব লাগিব মন কৰিবা ইয়াতে সো তুমি চোৱা u2 জানা ইয়াতে তুমি u2 লিখিব পাৰা কিমান হ'ব আৰু এটো কিছিলে ফাইনাল ভেলোচিটিটো লাব লাগে ৰাইট সেম এনেকুৱা হয় চোৱা ইয়াতে কি কৰিব লাগিব তুমি হেইটো চোৱা ট্ৰলিটো তুমিটো কৰবা আমি ধৰিব লাগিব দিস ফ্ৰম দা what starting from at rest অৰ্থাৎ ট্ৰলিটো আমি এনেকে ৰখি থকাৰ পৰা দুখি মানে ৰখি আছিলে তাৰ পিছত আমি টানি লৈ গল ৰাইট so trolley is started from rest বুলি কৈ লবা that's why equal কিমান হ'ব 0 meter per second it's from starting from what rest হয় না ট্ৰলি মানে কি আছে ট্ৰলিটো টানি লৈ গৈ থাকুতে বস্তুটো আমি স্থিৰ অৱস্থাত আছে বুলি ধৰি লৈছো that's why what equal to আমি কি আছিলে 0 meter per second বুলি ধৰি লৈছো দা ওকে তাৰ পিছত চোৱা তুমি এটা 2 cm per গলে v equal to 1 হয় সেকেন্ড আছে জাস্ট তুমি কোনটো এপ্লাই কৰিবা ফৰ্মুলা এইটো এপ্লাই কৰিবা v equal to u plus at জাস্ট ইজিলি কাম হ'ব একেবাৰে সহজ এটো ইয়াত খালি এটা বস্তু এটা মন কৰিবা এই এটো কিন্তু তোমাৰ এটো সিরিয়াস দি আছে দিস ইজ নট ইন এসআই গতিকে তুমি যদি এটো কৰা সেন্টিমিটাৰ টু মিটাৰ নিলে কিমান হ'ব 2/1000 মিটাৰ per second square হ'ব হয় না চাওচোন এটো মই তৰণটো কৈছো এক্সেলাৰেশন টু সেন্টিমিটাৰ টু মই মিটাৰ লৈ নিছো আৰু এটো যদি তুমি কৰা কিমান হ'ব এটো 0.02 হয় না চাওচোন 0.02 মিটাৰ per second square হয় না 0.02 এটা 0 এটা আহি যাব আকৌ 0.002 মিটাৰ per second square এক 10000 তেনেকুৱা টাইপ আহিব চোৱাচোন এটো সো এটো কৰিবা তোমালোকে হা পাৰিবা চাগে এটো 0.02 আহিব 0.02 এটো কৰিবা হ'ব এটো 2 হয় হা দিস about 2 সো ইজিলি এটা ওলাই যাব ৰাইট সো ৰেসিং কাৰ অফ 4 মিটাৰ per second square একিটা তোমালোকে কৰিবা আৰু এক কাৰেস ইউনিফৰ্ম এটো তোমালোকে কৰিবা সো এই 5 টো এটো তোমালোকক হোমৱৰ্ক দিলো যদি তোমালোকে পাৰা মোক সাবমিট কৰিবা তোমালোকে কমেন্ট সেকশনত কৰি চাবা যদি পাৰা আৰু এটা মই হেতু দিছো এই কোৱেশ্চন নম্বৰ এইকিটা কৰিবা আৰু মই এটা হিন্টটা দিলো ৰাইট সো এই কোৱেশ্চন নম্বৰ 5 টো চাবা হা এই কোৱেশ্চন নম্বৰ 5 টো চাবা দেন আমাক আৰু এটা খুৰুকেট আছে তোমাৰ সাৰ্কুলাৰ মোশন এই বস্তুটো মই সুষম বৃত্তীয় গতি এখিনি কোন অলপ কম ইউনিফৰ্ম সাৰ্কুলাৰ মোশন বাকি তোমাৰ একো নাই হয় বাকি আমাৰ এমসিকিউ আছে এমসিকিউ আনিছো 7টা 10টা মান তোমালোকে চাই কৰি থাকিব পাৰা বহুত ইম্পৰ্টেন্ট সো এতিয়া সোৱা ইয়াতে যদি মই কওঁ a stone is throwing on a vertically upward direction
with a velocity of 5 meter per second. If the acceleration of the stone during its motion is 10 meter per second square in the downwarding direction, so what will be the height attained by the stone and how much time will it take to the what reach at a point? হয় সেইটো যদি মই কওঁ তোমালোকৰ অসমীয়াটো আছে এইটো চোৱা শিলগুটি এটা 5 মিটাৰ per second বেগেৰে উলম্বভাৱে ওপৰলৈকে দলিওৱা হৈছে মন কৰিবা দেই প্ৰশ্নটো খুব ভালকে মন কৰি পঢ়িবা যদি শিলটোৰ গতিৰ সময়ত ত্বৰণ তললৈকে 10 মিটাৰ per second স্কয়াৰ হয় তেন্তে শিলগুটিটো কিমান উচ্চতালৈকে উঠিব আৰু সেই উচ্চতালৈকে উঠিবলৈ তেওঁ কিমান সময় লাগিব ভালকে মন কৰা হা প্ৰশ্নটো মই ইয়াতে তোমালোকক লিখি দিম জাস্ট চেক ওকে বি কেয়াৰফুল ওকে সবে ভালকে চাই যাবা হা Okay, মই ইয়াতে কৰিম solution to মই ইয়াতে কৰিম this is question number 5 হা এটা বহুত ইম্পৰ্টেন্ট হয় সোৱা এটো কৈছে যে তোমাক এটা এনেকুৱা বস্তু এটা আছে হা মই এটা বস্তু এটা যদি তোমাক দুলিয়াই দিও হা বস্তুটো লাইক ৰিমোটটো লৈছো মন কৰিবা বহুত ইন্টাৰেষ্টিং হয় বস্তুটো হা ইয়াৰ পৰা সোৱা মই যদি ইয়াৰ পৰা যদি ওপৰলৈকে দলি মাৰি দিও মই এই দলি মাৰিলো হয় নাই ই কিমান ওপৰলৈকে উঠিব ইন্টাৰেষ্টিং নহয় নে সোৱা this is about physics right ই কিমান ওপৰলৈকে উঠিব সোৱা এটো তুমি ক্যালকুলেট কৰি দিব পাৰা ই কিমান ওপৰলৈকে উঠিব আৰু কিমান টাইম লাগিব তা অকল এটা বস্তু তুমি জানিবা তাৰ ইনিশিয়াল ভেলোসিটি হয়নে মানে তোমাৰ কিছিল প্ৰাৰম্ভিক বেগ হাইটো তুমি জানিব লাগিব কেনেকে জানিবা কিমান স্পিডত কিমান ওপৰত থাকিব তুমি কেনেকে জানিবা সেই বস্তুটো উলাব দিছে মন কৰি যোৱা এতিয়া হা প্ৰশ্নটো খুব ভালকে পঢ়ি লবা প্ৰশ্নটো যদি তুমি ভালকে পঢ়ি লোৱা কিমান উচ্চতালৈকে উঠিছে ওকে মই ইয়াতে তোমালোকক আকি দিম প্ৰশ্নটো আকৌ এবাৰ চাই লওঁ এটো stone is throwing in vertically in upward motion with a 5 meter per second so equal to 10 meter per second okay done এটা বস্তু এদি আছে চাই লও হা ভালকে চাই লবা মই ইয়াতে আছে তলত এটা বস্তু এটা আছে হয় মই does that an object is what from here and মই ইয়াৰ পৰা এনেকে থ্ৰো কৰিলো ঠিক আছে এনেকে থ্ৰো কৰিলো চাই লবা মই মন কৰিবা মই এটা পইণ্ট এটা আছে মই ইয়াৰ পৰা ইয়াত আছে বস্তু এটা ইয়াৰ পৰা মই ওপৰলৈকে থ্ৰো কৰিলো এনেকে থ্ৰো কৰিলো ৰাইট this is from what মই কলো to a and this is on what top is what on b মন কৰিবা ভালকে দেই মই কিয় কৈ আছো কথাটো এৰ পৰা মই b লৈকে ওপৰলৈকে এনেকা বস্তু এটা আৰু কিমান হাইট গলে কিমান উচ্চতা মানে কি ছিল মই কলো এটো হাইট মানে কি হ'ব ডিসটেন্স ট্রাভেল বাই দ্য অবজেক্ট আমি s বুলি ক'ব পাৰো হয় নাই চোৱাচোন মই ইয়াৰ পৰা আমি এনেকে কৰিছোচোন a to b কৰিছিল হয় নাই এটো s আৰু a হয় নাই এটো টাইম t এটো u v কৰিছিল এতিয়া বস্তুটো তুমি এনেকে কৰি দিয়া পাৰপেন্ডিকুলাৰ ডাইৰেকশনত কৰি দিয়া this is an horizontal right so now you have to throw inward in vertical direction উলম্বভাৱে তুমি ওপৰলৈকে দলি মাৰি দিছা গতিকে তুমি কিমান দূৰত্বলৈকে যায় কোনে ক'ত দিশত উলাব লাগে ৰাইট সো মই বস্তুটো এতিয়া এনেকে কৰি দিলো হয় না পারপেন্ডিকুলার ডাইরেকশনত আগত কি ছিল তোমাৰ অনুভূমিক দিশত দিছিলো আমি এটা আমি এনেকে সিধাকে দলিয়াই দিলো সো ওপৰলৈকে গুচি গল বস্তুটো আৰু আমি কলো ইয়াত টাইম টু টি লাগে আগৰ নিচিনাই আৰু এক্সেলাৰেশন কি আছিল মন কৰিবা মইটো কম এক্সেলাৰেশনটো আৰু এটা জাস্ট মন কৰিবা ইয়াতে u ইকুৱেল কি আছিল 5 মিটাৰ পাৰ সেকেন্ড এটো দিয়া আছে u equal to 5 meter per second দিয়া আছে এটো কি আছিল ইনিশিয়াল ভেলোসিটি আৰু হে ফাইনাল ভেলোসিটি দিয়া নাই ফাইনাল ভেলোসিটি কিমান হ'ব এটো দিয়া নাই মন কৰি যাবা আৰু a equal to কিমান দিয়া আছে a equal to 10 meter per second square এটো হয় a equal to কিমান দিয়া আছে 10 meter per second square অকল এইকিটাই তোমাক হিন্টস দিয়া আছে then you have to calculate so what will be the object will be distance traveled by the object and you have to find out the what the time to take in from a to b অর্থাৎ a এর পৰা b লৈকে পাওঁতে তোমাক কিমান টাইম লাগিব বাস হয় ভালকে মন কৰা এতিয়া সোৱা আমি কি কৰিম ইয়াতে অপাৰেশনতে কি কৰিম চাই লবা ইয়াতে u equal to 5 meter per second 5 meter per second দিয়া আছে তোমাক দিয়া নাই এইটো সোৱা ইনিশিয়াল ফাইনাল ভেলোসিটি দিয়া নাই সো এই ফাইনাল ভেলোসিটিটো তুমি কেনেকৈ উলিয়াবা মন কৰিবা মই যেতিয়া ইয়াৰ পৰা ওপৰলৈকে যদি এনেকে যদি দলি মাৰি দিও যেতিয়া বস্তু এটা তুমি যদি ওপৰলৈকে থ্ৰো কৰি দিয়া তেতিয়া কি হ'ব এই বস্তুটো ইয়াৰ পৰা গৈ এটা সময়ত কি যাব ৰখি যাব it will be rest at a point p some point at a top point right so when an object is thrown in a vertical position like this right so it will what travel at a what reach at a point like a b whatever then it will be what rest at a point at the top of the point it will be what rest and again it will what come down to the earth because of what gravity বস্তু এটা যদি তুমি ওপৰলৈকে যদি দলি মাৰি দিয়া কি কি হ'ব অলপ ওপৰত গৈ মেলি কি হ'ব এটা সময় পিছত কি হ'ব হি নামি আহিব
যত তোমাৰ চোৱা যৰ পৰা নামি আহিছে কি আছিল এটা শীৰ্ষবিন্দু এটা পালে নাই এইটো তুমি ধৰা তুমি এইটো বি পইণ্ট বুলি ধৰা হয় নে নাই সেই বি পইণ্টত কি হ'ব বস্তুটোৰ কি হ'ব ভেলোচিটিটো 0 হ'ব তাৰ বেগটো 0 হ'ব কাৰণ এইটো কি হ'ব এই টপ পইণ্টত সি ৰেষ্ট পজিচনত আহিব অলপ সময় কাৰণে সি ৰখি যাব বুজি পাইছানে মই কি কৈছো you got my point right so the object will be rest at the point B right that's why you can write a what V equal to what 0 meter per second any question V equal to what 0 meter per second that okay okay so okay so first this condition is done and there is no it will be given any time taken okay so you have to calculate S and H first you have to calculate the what height acha eta kotha yate mon koriba just remember when an object is what thrown in vertical position just remember one thing so we have already solved this one when an object is from the word moving from A to B with initial velocity u and at a point B then the final velocity B right then it will be a travel a distance it will be what S and have a what time taken to T from what A to B this is the time taken to the object move from the A to B and we have also a what acceleration A this is in what this is in linear motion এইবোৰ সৰলৰৈখিক গতিটোৰ কাৰণেহে হয় যেতিয়া উলম্বভাৱে হৈ যায় when an object is what moving in the vertical position then you have to take what A equal to Z right then you have to take what A equal to Z whenever you when object is thrown in the upward position that means what A equal to kiman hobo aru eta kotha mon koriba when an object is what thrown in the vertical position then the G will be what negative gravitational acceleration you should have to take it as the word negative G equal to what 9.8 meter per second square if the G value is given then you have to take this one whatever 9.8 or like the 10 meter per second square right if there will be no any given values in your like in exam proposals then you have to take in easy purposes you have to what 10 meter per second square because it is very calculated for the numerical problems right every time you have to put the word G value মই কি কৈছো যে G ভ্যালুটো যদি তোমালোকে ধৰা বন্ধা নাথাকে ইমান নাথাকে বুলি কয় তোমালোকে কিমান ধৰিবা 10 মিটাৰ per second স্কয়াৰ ধৰিবা অলপ কৰিব লাগিব আৰু হয় না নিজৰ সুবিধা মতে এটা কিন্তু 9.8 মিটাৰ per second স্কয়াৰ হয় না যদি তোমালোকক 9.8 মিটাৰ per second স্কয়াৰ বুলি ধৰিবা বুলি যদি তেতিয়া ধৰিবা আচ্ছা এতিয়া চোৱা আমি যদি কম বস্তু এটা যেতিয়া তুমি উপৰলৈকে যদি দলি মাৰি দিয়া হয় না নাই যেতিয়া বস্তু এটা তুমি চোৱা পৃথিৱী আৰ্থ সাৰফেসৰ পৰা যেতিয়া উপৰলৈকে দলি মাৰি দিয়া so G should be what minus 9.8 meter per second square হয় না চোৱাচোন যদি তোমাক ভ্যালুটো দিয়া থাকে তুমি পুট কৰিবা যদি 10 থাকে তুমি 10 এ কৰিবা আৰু যেতিয়া তুমি বস্তুটো তললৈকে সৰি পৰে so G should be what positive হয় না চোৱা হয় পজিটিভ হ'ব মন কৰিবা এই বস্তুটো ইয়াতে ক্যালকুলেশন exactly চোৱা ইয়াতে আমাৰ তোমালোকৰ প্ৰবলেমটো কি দি আছে যে your problem is given what the acceleration should be what you have to take it what 10 meter per second square not mentioned like it will be taken like minus or plus then you have to take it right so how can you have to take it when an object is what throwing in a what vertical position then what G should be minus যেতিয়া বস্তু এটা তুমি উপৰলৈকে দলি মাৰি দিবা এটা G ৰ মানটো কি হ'ব তোমাৰ এটা মাইনাস হ'ব গতিকে আমি কি কৰিম ইয়াতে ইয়া A ৰ মানটো আমি G লম right so G equal to A equal to কি লিখিম আমি ইয়াতে 10 meter per second square this is positive or negative positive হ'ব নে negative হ'ব এটো কি হ'ব তোমাৰ মাইনাস হ'ব কাৰণ কিয় because the object is what thrown from A to B in the what vertical position আমি উলম্বভাৱে উপৰলৈকে দলি মাৰিছো that's why এটো কি হ'ব তোমাৰ গ্ৰেভিটিটো আমি মাইনাস গ্ৰেভিটেশনাল এক্সেলাৰেশনটো মাইনাস কৰিব লাগিব okay so এইখিনি কাহিনীলৈকে হৈ গল ৰাইট এইখিনি তুমি নোট বুলি সাইটত লিখি লবা এতিয়া চোৱা তোমাক কি উলিয়াব লাগে এটা কি কৈছে তোমাৰ এক নম্বৰটো so you have to find out what h মানে s so traveling distance আৰু দুই নম্বৰটো উলাব কৈছে তোমাৰ কি time taken to what কিমান উপৰলৈকে যাব আৰু তাকে ওপৰত পাওঁতে তা কিমান টাইম লাগিব বুজি পাইছানে বস্তুটো হয় না চোৱাচোন কোৱেশ্চনটো চাই লোৱা হয় exactly so time taken to reach at the point top of the points right okay so এতিয়া চোৱা এক নম্বৰটোত আমি কি কৰিম আকৌ তুমি ইয়াতে এই কিটা ওলাব লাগে উচ্চতা হয় না এটো কি ছিল তোমাৰ হাইট মানে উচ্চতা হয় না আৰু এটো কি ছিল তোমাৰ সময় এই A ৰ পৰা B লৈকে পাওঁতে কিমান সময় লাগিব আৰু কিমান উচ্চতাত কিমান টাইম লাগিব A ৰ পৰা B লৈকে পাওঁতে right okay done so আকৌ তুমি এনেকে লিখি লবা চাই লও V equal to U plus AT মন কৰিবা আৰু কি আছিল S equal to UT plus half of AT square হয় না চোৱা আৰু এটা কি আছিল V square equal কি আছিল U square plus twice AS
হয় না নাই চোৱাচোন টুৱাইচ এ এছ এইটো চোৱা চোৱা তুমি ইয়াতে কোনটো এপ্লাই কৰিবা চ তুমি এইচ টো এছ টো ওলাবৰ কাৰণে ইয়াতে কোনটো এপ্লাই কৰিবা চোৱাচোন তো ফাৰ্ষ্ট কণ্ডিশ্যনটোত আমাক কি আছিলে ডায়াগ্ৰামটো তুমি এনেকে বনাই ল'বা ফিগাৰ 1 হোৱাটএভাৰ চোৱা যেতিয়া তুমি ডায়াগ্ৰামটো বনাই ল'বা ইট উইল বি ভেৰি ক্যালকুলেটেড ফৰ ইজি ফৰ ক্যালকুলেট ৰাইট চোৱা এতিয়া আমি কি কৰিম সো ইয়াতে আমি যদি কওঁ ইয়াতে কোনটো ইয়াত এপ্লাই কৰিম চোৱাচোন আমাক we have to calculate the what distance means what height so just see if we apply this one b equal to u plus at because there will be no any distance that's why the equation first equation will be what cancel out then second if you see this one s equal to ut plus above 80 square s is what traveling distance means what height of the object to reach at the top points so yate ki hobo sosun here u is given a is given but t is not given t to amak dia nai time to uliaboi dise so that's why you cannot calculate but before you have to calculate the what height of the object to reach at the top of the points right so that's what say third one is if you see this this should be must apply because so 2 is cancel out right then 1 must be applied so it will remain only one part b square equal to u square plus twice s then so we have to calculate what s so if we see this equation we know that solution we know that what b square equal to u square plus twice s আমি ইয়াৰ পৰা ক্যালকুলেট কৰিব লাগিব ৰাইট কাৰণ এই দুটা ইকুৱেচন দুটা আমি ইয়াতে এপ্লাই কৰিব নোৱাৰো গতিকে চোৱা s মানে কি লিখিম আমি ইয়াতে হাইট লিখিম বা অৰ কি লিখিব পাৰো b স্কয়াৰ u স্কয়াৰ এফালে কৰিতে মাইনাস u স্কয়াৰ ইকুৱেল টু কি আছিল টুৱাইস a এৰ ঠাইত আমি কি লিখিম g লিখিম ৰাইট এৰ ঠাইত আমি কি লিখিম g লিখিম কাৰণ আমি ইয়াতে এটো চেঞ্জ কৰি দিছো হয়নে a ইকুৱেল টু g লিখিম আৰু s ৰ ঠাইত কি লিখিম h লিখিম বুজি পাইছানে মই কি কৈছো ইয়াতে আমি কি লিখিছো তোমাক নোট বুলি মই সাইডত লিখো s ইকুৱেল টু কি লিখিছো আমি h আৰু a ইকুৱেল টু কি লিখিছো আমি g যিহেতু বস্তুটো যেতিয়া তুমি ওপৰলৈকে দলি মাৰি দিয়া হয় তেতিয়া বস্তুটো আমি কি আছিল আমি এনেকে ধৰিব লাগিব হয় ওকে নেক্সট টু সচোন ইয়াৰে আমি কেনেকে কৰিবা এতিয়া so we have to calculate what h আমি h টো লাগে গতিকে 2g টো এফালে কৰি দিয়া or you can write a b square minus u square divided by what 2g equal to কিমান হ'ব h right this is the what height of the object to reach at a point what point b so or equal to লিখিব পাৰা or বা কি লিখিব পাৰা আমি h equal to কি আছিল 1 by 2g b square minus u square বাস just put কৰি দিয়া এটা কি কি given দিয়া আছে চোৱাচোন ভ্যালু কিটা given বুলি মই লিখা স্পেস তো তোমালকে দিয়া আছে বুলি লিখি লব পাৰা সো g মানটো কি ধৰিব লাগিব -10 সো 1 by কিমান হ'ব 2 into -10 বাস হয় সোৱা কৰি যাবা তাৰছত b square minus u square সোৱা ইয়াতে b square মানে কিমান হয় কত গল এই দিছো b equal 0 meter per second square right 0 square এই কন্ডিশন কিটা তোমালকে বুজি পাব লাগিব লজিক টো বুজি পাব লাগিব তেতিয়া ওলাব u square মানে কিমান হয় চোৱাচোন u square মানে কিমান দিয়া আছিল 5 এইটো 5 that will be what 5 square বাস এটি ক্যালকুলেট কৰিলে ওলাই যাব চোৱাচোন সোৱা সকলোৱে or h equal to কি লিখিব পাৰা h equal to কি আছিল সোৱা -1 by 2 into 10 এটো মাইনাস হৈছে সোৱা এটো মাইনাস হৈছে ইনটু এটো কি আছিল -5 স্কয়ার মানে কি হ'ব -25 হয় না সোৱা এটো সো এটো মাইনাস মাইনাস ক্যান্সেল যাব ফার্স্ট অফ অল এইটো হয় না সোৱা এতিয়া তুমি কি কৰিবা এইটো কিমান হ'ব এটো 25 10 হয় ক্যালকুলেশন টো মই কৰি দিছো হিটু পাৰে কৰি দিছো হৈছে না এটো সোৱা h ৰ মানটো তো 25 by 20 ওলাইছে হয় সোৱা এতিয়া আমি কৰিম কৰি লবা তোমালোকে এটো সো h ৰ মানটো কিমান ওলাইছে কবা দেই এটা আহি গল বস্তুবোৰ h equal to কি আছিল 25 by 10 25 by 2 into 10 ওলাইছে হয় না সোৱা এনেকে আছিল হয় সো এতিয়া তুমি এটো কেনেকে কৰিবা সোৱা এটো 5 5 গুণ 25 5 গুণ 10 এটো 5 by 4 হয় না সোৱা 5 by 4 হৈ গল সো 5 by 4 যদি কৰা তুমি কিমান হ'ব এটো সোৱা 4 5 ক ডিভাইড কৰি দিয়া 1 যাব 4 হয় না সোৱা 1 বলিব আৰু পইণ্ট দিব লাগিব এটো 0 4 গুণ 8 হয় না কিমান হ'ব এটো 4 গুণ 8 8 হলে কিমান হ'ব এটো 10 ৰ 2 আকৌ শূন্য বহিব 4 5 গুণ 20 1.25 মিটাৰ এইটো চোৱা ই কিমান ওপৰলৈকে যাব এই 1.2 মিটাৰ 1.25 মিটাৰ যাব হা মই আকৌ তললৈকে অকন উচি যাওঁ অলপ এইটো নো এইটো নহয় এইটো চোৱা এইটো s equal to
এৰ পৰা বি লৈকে এইটো হাইটটো কিমান হ'ব মই ওপৰত লিখিছো 1.25 মিটাৰ কিমান হ'ব এইটো চাই ল'বা এইটো s equal to h equal to কিমান হ'ব 1.25 মিটাৰ এইটো তুমি ক্যালকুলেট কৰিব পাৰা হয়নে আমি যে বস্তুটো দলিয়াইছিল কিমান ওপৰলৈকে যাব 1.25 মিটাৰ then so now we have to calculate what is the time so what is the time to take in from what a to b right time to কি হ'ব পাৰে তাৰে হয়নে না so how much taken the time to travel from a to b right so এতিয়া যদি তুমি ইয়াতে চোৱা ইয়াতে যদি তুমি কৰিলো আমি কি লাগে আমাক টাইমটো লাগে হয় so টাইমটো কাৰণে তুমি কি এপ্লাই কৰিবা ইয়াত চোৱাচোন এই কিটো চোৱা চোৱা এক নম্বৰটো এপ্লাই কৰিব পাৰা এই অকল থাৰ্ডটো নকৰিবা কাৰণ থাৰ্ডটোত টাইমটো দিয়া নাই হয় এইটো কৰিব পাৰা ইয়াতো কৰিব পাৰা so ফাৰ্ষ্টটোতে তুমি কৰিবা কোনটো কৰিবা b equal to u plus a একদম ইজি হয় হয় b equal to u plus a t ইয়াতে a ঠাইত কি হ'ব -10 হ'ব কাৰণ a টো কি আছে ওপৰত গৈছে চোৱা ওপৰৰ পৰা যদি তললৈকে ঘূৰি পৰে কিন্তু g equal to +10 হ'ব হয় জানা এইটো যেতিয়া ওপৰলৈকে বস্তুটো তললৈকে যাব আমি a equal to g ৰ মানটো কিমান ল'ব লাগিব পজিটিভ আৰু যদি ওপৰলৈকে গুচি যায় তেতিয়া নেগেটিভ ৰাইট ওকে সো মই ইয়াৰ পৰা ইয়ালৈকে যাওঁতে মই টাইমটো উলিয়াম হয় ৰাইট সো v ইকুৱেল টু কিমান সেকেন্ডটো মই উলিয়াম টাইমটো সো v ইকুৱেল টু কি আছিল u plus at v ইকুৱেল টু u plus at হয় ইয়াতে কি আছিল তো given here v ইকুৱেল টু কি আছিল 0 মিটাৰ পাৰ সেকেন্ড হয়নে সোৱাচোন হয় u ইকুৱেল টু কি আছিল 5 মিটাৰ পাৰ সেকেন্ড হয় না চোৱা a ইকুৱেল টু কি আছিল g ইকুৱেল টু কি আছিল -10 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ হয়নে চোৱাচোন হয় গতিকে ইয়াত পুট কৰিলে কিমান হ'ব চোৱা or you can write চোৱা v equal to 0 মন কৰিবা দেই মই পেজটো চেঞ্জ কৰি লিখিলো চাই ল'বা তোমালোকে এইটো ভ্যালু ঠিক আছে নাই চোৱা সো ইকুৱেলি কিমান হ'ব এইটো 5 u equal to কিমান হ'ব 5 মিটাৰ পাৰ সেকেন্ড হয় না প্লাস a মানে কিমান হ'ব -10 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ হয় না ইনটু টাইমটো কিমান এই টাইমটো ল'ব লাগে আৰু এইটো যিমানে সেকেন্ড স্কয়াৰ হওক কিবা স্কয়াৰ হওক আমি দৰকাৰ নাই হয় না আমাক কাৰণ কিয় লাগে আমাক হেই কি আছিল তোমাৰ আমি আমাক কিয় লাগে এটো আমাক আমাৰ টি মানটো কি জানে আমাক টি মানটো আমি সেকেন্ডত লও আমি জানো তো ইমান কষ্ট কৰি দৰকাৰ নাই হয়নে সো এতিয়া or you can write চোৱা এইটো চোৱা এটো কি লিখিব লাগিব 0 ইকুৱেল কি ছিল 5 মই আকৌ ভালকে লিখিছো মাইনাস কিমান হ'ব 10t হৈ গল হয়নে চোৱা 10t টো এফালে নিয়া or কিমান হ'ব 10t টো প্লাস হৈ গল এটো 5 হয়নে চোৱা or t ইকুৱেল কিমান হ'ব 5/10 হয়নে চোৱা 5/10 মানে কিটো এটো 0.5 কিমান হ'ব সেকেন্ড এই So it will reach the top of the point at a height 1.25 meter to time what 0.5 second 0.5 second or উপৰ পাই যাব বুজি পাইছা নে বস্তুটো সো মই যদি সামাৰি কৰো তোমাক লাষ্টৰ খিনি বহুত ইন্টাৰেস্টেড হয় মই কিয় কাৰণে কৈছো ইন্টাৰেস্টিং বস্তুটো টপিকটো হ'ব অলপ আছে বেছি নাই তোমালোকে চাব পাৰিবা এইটো চোৱা সো এতিয়া আমি কি কম তুমি এতিয়া গম পাই গলা সচন বস্তুটো কেনেকে গম পাই গলা মই সৰুকে তোমাক আকৌ সামাৰি এটা সৰুকে কৰি দিছো চাই লবা এইটো t ইকুৱেল কি ছিলে তোমাৰ 0.5 সেকেন্ড এইটো চোৱা চোৱা আমি এতিয়া গম পালো ৰিমোটটো যদি চোৱা ৰিমোটটো যদি u ইকুৱেল টু যদি তোমাৰ 5 মিটাৰ পাৰ সেকেন্ড স্পিডত তুমি যদি দলি মাৰি দিয়া ওপৰলৈকে তেতিয়া কি হ'ব তোমাৰ এটা পইণ্ট যেতিয়া b লৈকে পাই যাব b পাওতে কিমান হাইট লৈকে যাব হি 1.25 মিটাৰ হাইট লৈকে যাব ইমান উচ্চতা লৈকে ৰাইট আৰু ইয়াৰ পৰা ইয়ালৈকে যাওঁতে টাইম কিমান লাগিব 0.5 সেকেন্ড ইন্টাৰেস্টিং হয় না দেখো মই এনেকে দলি মাৰিলো এনো ই কিমান ওপৰলৈকে যাব মই ক্যালকুলেট কৰি দিলো আৰু কিমান টাইম লাগিব তাৰ এই মিসাইলবোৰ বনোৱা হয় দেখিছানে তোমালোকে মিসাইলবোৰ যে পঠিয়াই দিয়ে একুৰেট এটা এংগল কৰি বনাই দিয়ে সেইটো ফাৰ্ষ্ট ইয়াৰত আছে ঠিক আছে তোমাৰ হেতু হৰাইজন্টাল ৰেঞ্জ বুলি আছে প্ৰজেক্টাইল মোশন কিমান এংগল গলে চোৱা কিমান এংগল গলে কিমান তত পৰিব না ইয়াৰ পৰা লঞ্চ কৰি দিছে এনো পাকিস্তান তাতে কিবা কিবি আছে এনো হয় না তাৰে কিবা কিবি আছে মেচিন চিচিন আছে এনো তাতে মানে বন্দুক কবাত তম্বু চম্বু বনাইতে ইটো ধ্বংস কৰিব লাগে সো কিমান ক্যালকুলেট হয় দিস ইজ अबाउट ফিজিক্স accuracy pura accuracy 0.000000001 তোমাৰ এটো এৰৰ নাই so this is about physics মানে বহুত বঢ়িয়া হয় যেনেকৈ তোমালোকে চন্দ্ৰয়ান 3 চাইছিলা চন্দ্ৰয়ান 3 কি আছিল চোৱাচোন টাইমটো হিসাব কৰি আছে এই কিমান সেকেন্ড হৈ গল মাইক্ৰো সেকেন্ড ইমান সেকেন্ডতে পৰিব অৰবিটত ঘূৰি আছে ঘূৰি আছে কি আছে একদম পুৰা টাইমত পাই গৈছে ন so this is about physics right যদি তোমালোকে যদি বুজি পোৱা দেন বহুত ভাল পাবা ওকে চোৱা টাইম হৈ গৈছে আমাৰ এমসিকিউ কেটা কৰো আজি কোনোবা এটা কৈছিলে এমসিকিউ লৈ আনিব কাৰণে কথা নাই কোনোবা এটা নকলে কলে হয় যেহেতু তোমালোকৰ পৰীক্ষা আহি পাইছে গতিকে এইখিনি আছিলে তোমালোকৰ মন কৰিবা মই এইখিটা কৰিলোৱে তোমালোকৰ সকলোৰে এইটো চোৱা 2 3 4 5 হয় নে
এটা 3 আৰু 3 টো প্ৰায় হৈ গ'ল 4 টো কৰি চাব পাৰা তোমালোকে আৰু 5 টো কৰিলো আৰু এইকেইটাৰ পৰাই দিব তোমালোকে ভাবিছা চাগে কি কৰি আছে ছাৰে হয় নে সদায় নিউমেৰিকেল কামত পৰি যায় এইকেইটাৰ পৰাই দিব তুমি যদি বুজি পাইছা ডাইৰেক্ট মাৰ্কস পাবা এইটো হয় ওকে সো আমি এমসিকিউ লৈকে আহো মন কৰিবা ইয়াতে হাজু হোৱা চবে এটা বহুত আহি থাকে হা তো এমআই দি দিব পাৰা এমআই মানে মোস্ট ইম্পৰ্টেন্ট ইকুৱেশ্যন ৰাইট সো এইটো প্ৰশ্নটো সদায় প্ৰশ্নটো ভালকে পঢ়ি ল'বা হা মই বাৰে বাৰে কৈছো তোমালোকে প্ৰশ্নটো ভালকে পঢ়ি ল'বা সো ইয়াতে কি কৈছে তোমাৰ চোৱাচোন what would be the displacement of the particle moving in a circular path of radius r after a displacement of the half circle আধা বৃত্তৰ খৰণৰ পিছত r ব্যাসাৰ্ধৰ বৃত্তাকাৰ পথত গতি কৰি থকা কণিকাটোৰ খৰণ কিমান হ'ব so many students is confused to solve this one right because they know about what is the displacement that means what the final this is the minimum distance between what final and initial points right but how can you calculate this one তোমালোকে কেনেকৈ গম পাবা তোমালোকে জানা হৰণ মানে কি আছিল তোমাৰ কি আছিল তোমাৰ অন্তিম বিন্দু আৰু প্ৰাৰম্ভিক বিন্দুৰ মাজৰ নিম্নতম দূৰত্ব ৰাইট সো এতিয়া যদি মই কওঁ দিস ইজ এবাউট এ সাৰ্কেল বস্তু এটা ঘূৰি আছে হা চাই লবা বস্তু এটা ঘূৰি আছে এনেকৈ ঘূৰি আছে মন কৰিবা ভালকে এইটো মই এৰ পৰা ষ্টাৰ্ট দিছে আকৌ গৈছে তোমাৰ কি আছিল এই বি বিন্দুতে পাইছে এক মানে ষ্টাৰ্টিং পজিশন ইয়াতে আছে এন্ডিং পজিশন যদি ইয়াতে হয় হয়নে চোৱাচোন ইয়াতে কি হ'ব তেতিয়া চাই লবা ইয়াতে মই যদি আমি কি কৰো ইয়াৰ পৰা ইয়ালৈকে যাওঁ হয় নে চোৱাচোন এৰ পৰা বি লৈকে গ'ল মানে যদি ষ্ট্ৰেট লাইনত যায় হয় না মই যদি এটো xi বুলি কম এটো xf বুলি কম xi is what initial position প্ৰাৰম্ভিক বিন্দু আৰু এটো কিছে তোমাৰ অন্তিম বিন্দু this is the final position so displacement টো কিমান হয় চোৱাচোন হৰণটো আমি কেনেকৈ লিখো this is displacement right I mean হৰণ আমি এনেকৈ কেনেকৈ লিখো তোমাৰ অন্তিম বিন্দু মাইনাস প্ৰাৰম্ভিক বিন্দু এটো মাইনাস এটো অৰ্থাৎ xf মাইনাস xi এটো চোৱাচোন এটো হয় সো এতিয়া সোৱা মই যদি কওঁ এতিয়া যদি তোমাক যদি কওঁ a আৰু b টো সেম পইণ্টত আছে অৰ্থাৎ if xi equal to যদি xf হৈ যায় চোৱাচোন যদি দুটা যদি ইনিশিয়াল আৰু ফাইনাল পইণ্টটো যদি একে হৈ যায় তেতিয়া কিমান হ'ব এটো 0 হৈ যাব চোৱাচোন হ'ব নাই চোৱাচোন হৰণটো কিমান হ'ব চোৱাচোন xf minus xf হৈ যাব না ইকুৱেল কিমান হ'ব 0 হ'ব গতিকে when a initial and final points are in the same position that the displacement of the object should be what 0 হয় যেতিয়া বস্তু এটাৰ প্ৰাৰম্ভিক বিন্দু আৰু অন্তিম বিন্দু একেটা বিন্দুতে থাকে তেতিয়া কি হয় তাৰ হৰণটোৰ মানটো শূন্য বুলি ধৰা হয় ৰাইট আচ্ছা ইয়াতে কৈছে মই যদি কওঁ চোৱা এতিয়া যদি মই কওঁ এতিয়া অলপ খলনি কৰি দিও এতিয়া মন কৰিবা বস্তুটো মই সেম বস্তু এটা লিখিছো মই ইয়াতে তোমাক যদি মই এনেকৈ কৰি দিছো সেম কথা এটা কৈছো এটো চোৱা ইয়াৰ পৰা মই ষ্টাৰ্ট আৰু ইয়াৰ চোৱা ইয়াৰ ব্যাসাৰ্ধ r হয় হা তাৰ ব্যাসাৰ্ধ r হয় মন কৰিবা আৰু চোৱা মই যদি a ৰ পৰা গলো মুভ কৰিলে বস্তু এটা মুভ কৰি মই r ব্যাসাৰ্ধৰ এনেকৈ গলে না মই b বিন্দুত পালো পুৰা আধা অৰ্ধবৃত্ত হৈ গল this is the what half circle right this is the what half circle hemisphere like so মই যদি ইয়াৰ পৰা মুভ কৰি যদি তাৰ ডিসটেন্সটো কিমান তাৰ ডিসপ্লেসমেন্টটো কিমান হ'ব মন কৰিবা অৰ্থাৎ আমি কি পাম a আৰু b মাজৰ কি আছিল মিনিমাম ডিসটেন্স a আৰু b মাজৰ কি চাম আমি তো মিনিমাম ডিসটেন্স মানে তুমি এইটো আমি শৰ্টকাটটো চাম ইয়াৰ পৰা এনেকৈ ঘূৰি অহাটো নহয় আমি শৰ্টকাটটো চাম শৰ্টকাটটো কোনটো আহিছে চোৱা এইটো শৰ্টকাট এইটো হয়নে চোৱাচোন এইটো শৰ্টকাট গতিকে এইটো কি আছিল হাফ সাৰ্কেল নহয় জানো কি হেমিস্ফিয়াৰ হৈ গ'ল গতিকে চোৱা ইয়াৰ পৰা এইটো যদি o পইণ্ট হয় সাৰ্কেল হয় ইয়াৰ পৰা আলে কি হ'ব এইটো ৰেডিয়াস হয়নে চোৱাচোন এইটো ৰেডিয়াস মানে কি আছিল তাৰ ডায়ামিটাৰটো কি বুজাইছে ইয়াৰ কি বুজাইছে ডিসপ্লেসমেন্ট বুজাইছে ইয়াৰ শৰ্টকাট হয় না আমি কি কৈছো this is the in point between a and b you have to find out the what displacement between what a and b অৰ্থাৎ a আৰু b ৰ মাজৰ কি উলিয়াব লাগে তোমাক কি উলিয়াব লাগে ডায়ামিটাৰ ব্যাস হৈ ব্যাসটো হৈ গল মিনিমাম ডিসটেন্স হয় না তুমি শৰ্টকাট এফালে নোযোৱা আৰু গতিকে এইটো কিমান হ'ব ডিসপ্লেসমেন্টটো কিমান হ'ব r plus r means what twice r হয় না বুজি পাইছা এইটো twice r আছে না ইয়াতে এইটো অপচন নম্বৰ c is correct হয় মই তোমালোকক যদি কোৱা হয় সেইটো হয় চোৱা তোমালোকক যদি কোৱা হয় এইটো 1 কিলোমিটাৰ এৰ পৰা b আৰু তোমাৰ ঘৰৰ পৰা এটা দোকানলৈকে যদি যাবলৈ ক'লে মোক যদি 1 কিলোমিটাৰ এটো আছে আৰু তোমাক ঘৰৰ পৰা দোকানলৈকে যাবলৈ আৰু এটা ভাল ৰাস্তা আছে পুৰা পিচ ৰাস্তা আছে এটো 2 কিলোমিটাৰ গতিকে তুমি কোনটো ৰাস্তাত যাবা বা দুটা ৰাস্তাত যাব পাৰা 1 কিলোমিটাৰ 2 কিলোমিটাৰ কিন্তু ইয়াতে তোমাৰ ডিসপ্লেসমেন্টটো কি হ'ব হৰণ মানে কি আছে this is the what minimum distance between the 2 points minimum distance মানে কি a আৰু b মাজৰ কি আছিল নিম্নতম দূৰত্ব হয় না চোৱা গতিকে তুমি কি পাবা ইয়াতে গতিকে এই 1 কিলোমিটাৰটো তাৰ
কি হ'ব শর্টকাট হ'ব শর্টকাট and this is the what displacement done हो गया ठीक है okay done next one so sa etia soa khararekhat etu soa a body moving in a straight line has a uniform motion if it travels a distance in equal interval in equal time right khararekhat goti kori thoka bostu etar sukham goti hoy jodi ei saman saman samoyer saman saman durotto অতিক্রম কৰে হয় নে সোৱাচোন ইয়াতে হেতু কি কয় যেতিয়া this is an uniform motion uniform motion মানে কি সুষম গতি uniform motion মানে কি আছিল তোমাৰ সুষম গতি অৰ্থাৎ যদি তোমাৰ if the object is what distance travel at the same distance at the same interval of time that's called what uniform motion অৰ্থাৎ সমান সমান সময়ত যদি বস্তু এটা যদি গতিটো সমান সমান দূৰত্ব অতিক্ৰম কৰে তেতিয়া তাক কি বুলি কয় সুষম গতি বুলি কয় uniform motion right so এইটো কি হ'ব তোমাৰ সমান that should be option number 1 is correct right জানা তোমালোকে এইটো হয় না তাৰপিছত চোৱা এইটো চোৱা ধৰি লওক এজন লৰাই so suppose that a boy is moving with a uniform velocity of 10 meter per second on a merry go round right which the following is true in a given section so সেইবোৰ যে তোমাৰ এইবোৰ সার্কাস বোৰ যে ওলাই যায় ঘোৰা চোৰা থাকে যেনেকে দৌৰি দৌৰি নাথাকে জানো থাকে হয় না ঘুৰি ঘুৰি দৌৰি দৌৰি থাকে নহয় তাতে so this is like merry go round if I not wrong যদি মোৰ ভুল হোৱা নাই হয় না so এতিয়া চোৱা এই লৰা এজনে 10 মিটাৰ পাৰ সেকেন্ডে মানে স্পিডত ঘুৰি থাকে so তাই কোনটো স্টেটমেন্টটো তাৰ কাৰণে কাৰেক্ট হয় এটা কথা মন কৰিবা ইউনিফর্ম স্পিড চাই লবা ইউনিফর্ম স্পিড হয় না যদি বস্তু এটা যদি সেম স্পিডত যদি সার্কুলার মোশনত মুভ কৰি থাকে দ্যাটস কল্ড what uniform speed when an object is moving in a circular motion with a uniform speed right so when it move in a what same speed when an object is move in a same speed in a circular motion and that's called what uniform motion অর্থাৎ যদি বস্তু এটাই সমান বেগেৰে যদি তোমাৰ কি আছে সমান যদি সমান দূৰত্বত সমান সমান সময়ত যদি সমান দূৰত্বত যদি অতিক্ৰম কৰি থাকে ঘূৰণীয়াকে বৃত্তাকাৰ আকাৰে হেতুকে আমি সুষম গতি বুলি কোৱা হয় হয় একে কথা সুষম বৃত্তীয় গতি not সুষম গতি সুষম বৃত্তীয় গতি আৰু চোৱা ইয়াতে চোৱা এতিয়া যেতিয়া বস্তু এটা ঘূৰিব মন কৰিবা হা যদি মই এনেকে বস্তু এটা যদি চাও ফিল্ড এখনত ঘূৰি আছে হয়নে ইয়াৰ পৰা লৰা এজন ঘূৰিছে চোন এ বি সি ডি ইয়াৰ পৰা ধুমকে ঘূৰি যোৱাৰ লগে লগে কি হ'ব ই অলপ ব্ৰেক ল'ব কি হ'ব তাৰ ই এফালে ঘূৰি যাব ন ডিৰেকশনটো হ'ব না অকল ৰখি যাব না এনেকে গৈ হি ডাইৰেক্ট তো পাক খাই যাব নোৱাৰে গতিকে অলপ টাইম লৈ অকন ব্ৰেক কৰি আকৌ ডিৰেকশন মানে কি হ'ব তাৰ দিশটো হলনি কৰি থাকিব হয় গতিকে এইটো চোৱা এইটো হয় ইয়াৰ এফালে এফালে গৈ থাকিব ৰাইট মানে কি চেঞ্জ হৈ আছে ইয়াৰ velocity speed to change হৈছে speed to direction change হৈছে speed to direction change হৈ থকা মানে কি হয় এটো velocity হয় যদি ধ্ৰুতি এটাৰ যদি তাৰ দিশটো পৰিৱৰ্তন হৈ গৈ থাকে সময় সাপেক্ষে তাক আমি কি বুলি কওঁ বেগ বুলি কওঁ হয় না নহলে তো সেম নহয় জানো speed and velocity are the same border right হয় না when a speed is in what say is a proper direction and that's called what velocity হয় না সো এইটো কাৰণে আমি ইয়াতে কি কম চোৱা লৰাটোৰে আমি কি বুলি কম তাৰ ইয়াতে আমি যদি এনেকে যদি ঘূৰি থাকে চোৱা তুমি এই পইণ্টটো যদি চোৱা তাৰ ভেলোচিটি চেঞ্জ হৈ গৈছে চোন এনেকে বস্তু এটা মুভ কৰি আছে হয়নে মই ইয়াতে এ বুলি কলে এটো বি বুলি কৈছো ইয়াত যদি চোৱা তুমি টেনজেন্সিয়াল ভেলোচিটি স্পৰ্শকীয় বেগ ভি যদি ইয়াত চোৱা এনেকে যাব ই যদি চোৱা ইয়াত এনেকে যাব গতিকে প্ৰতি মুহূৰ্ততে কি স্পিডটো চেঞ্জ হৈ আছে তাৰ ডাইৰেকশনটো চেঞ্জ হৈ আছে হয় হেতু কাৰণে আমি কি বুলি কম ইয়াতে ঠিক আছে ইয়াতে চোৱা আমি কি বুলি কম that's why it's a what velocity changes means what the boy is moving with acceleration of motion you can write it as C option C ঠিক আছে লৰাটোৱে ত্বৰান্বিত গতিৰে গতি কৰি আছে next one so what does the slope of the distance time graph so distance আৰু টাইমৰ গ্ৰাফটো কি বুজায় মনত আছে নে তোমালোকৰ এটো আমি কৰিছিল এটো right distance and time graph টো কি বুজায় চোৱা এটো যদি distance হয় হয় না না this is time হয় না ই এনেকে যাব পাৰে হি এনেকে যাব পাৰে right so that means what হেতু তোমাৰ কে নতিটোৱে কি বুজাব that means what speed হয় তুমি just এইটো distance by time কৰি distance by time কৰি distance by time কৰিলে কিমান হ'ব এটা this is speed অৰ্থাৎ ধ্ৰুতি হয় এটো কি বুজাব তোমাৰ ধ্ৰুতি বুজাব ক'ত গ'ল এটা আছে নাই আছে this is called what speed same আৰু এটা আছে so what does the slope of the velocity time graph এটো কি হ'ব তোমাৰ velocity by time কিমান হ'ব velocity by time কিমান হ'ব তোমাৰ this is the one acceleration right হয় you can write a what তৰণটো আছে নাই এইটো বেগক যদি সময়ৰ সৰণ কৰিলে আমি কি পাওঁ তৰণ কৰে
গতিকে এই এনেকা বস্তুটো তুমি টেকনিক্যালি ল'ব পাৰে বেগ আৰু সময়ৰ ৰাইট সো নেক্সট চোৱা এইটো চোৱা which of the following is a true of the free falling object free falling object মানে কি what do you mean by free falling object মুক্ত অধোগমন মানে কি when an object is what falling down from the top to the ground under the influence of the gravitational force and that's called what free falling body of an object অৰ্থাৎ মুক্ত অধোগমন মানে কি আছিল তোমাৰ বস্তু এটা যদি মাধ্যাকৰ্ষণিক বলৰ প্ৰভাৱত যদি কি আছিল তোমাৰ ওপৰৰ পৰা যদি তললৈকে পৰি আহে গতি কৰি আহে তললৈকে হেতুকে আমি মুক্ত অধোগমন বুলি কোৱা হয় হয়নে না ইয়াতে এয়াৰ ৰেজিস্ট্যান্সটো আমি নেগলেক্ট কৰো কিন্তু বায়ুৰ ৰুটটো বায়ুৰ দ্বাৰা যিটো এটা বাধা পায় এইটো আমি জাস্ট ইগনোৰ কৰো দেন ওকে শ্যাম কানু ৰেডি how they can communicate so this will be some satellite okay Shyam there will be some satellite here okay for our communication this is like an electromagnetic wave you know what right okay so next one sorry so this one right so it will be what it has the constant non-zero acceleration constant ইয়াৰ এটা ধ্ৰুৱক এটা থাকিব যাৰ কাৰণে তাৰ কি ছিল টৰ্ণৰ মানটো তেনেকে ধৰণৰ চেঞ্জ নহয় অৰ্থাৎ যদি আমি কি পাওঁ চোৱা বস্তু এটাৰ যদি তললৈকে যদি খৰি পৰে তাৰ ইয়াত চোৱা তুমি চোৱা ইয়াৰ পৰা যদি কৈছে when an object is freely falling from A to B তাৰ g ৰ মানটো কি হ'ব g should be what same like 9.8 meter per second square all at every point of a free falling object should be what the same right done okay so that will be what this is the option number C is correct right okay next so here the physical quantity that has both the magnitude and direction is called what ji bhautik rakhir maan aru dik duita thake etu ki boli koa hoy you know what so what is the vector and scalar quantity you know vector means what that is the this is the some physical quantities which have what magnitude and direction and that's called a what vector like the word velocity and displacement that means what a direction also have and what a magnitude right and what is the scalar the scalar quantity means what this is the only of magnitude not a what direction and that's called what scalar quantity that means what like the part length right and a what mass like the time they all are about scalar quantity vector মানে কি আছিল যিবোৰ ভৌতিক ৰাশিৰ মান আৰু দিশ দুইটাই থাকে হেতু কি বুলি কয় ভেক্টৰ ৰাশি যেনে আমি কি কৈছিলো তোমাৰ বেগ ত্বৰণ হয়নে হয় কিকিটা হয় right হিকিটা হয় ভেক্টৰ ৰাশি স্কেলাৰ মানে কি যিবোৰ ৰাশিৰ কেৱল মানহে থাকে দিশ নাই right so that was scalar so এটো কি কৈছে তোমাৰ physics was about vector so that will be what vector এটো কি তোমাৰ হ'ব এটো ভেক্টৰ ৰাশি হ'ব right done okay next one এটা আছে আৰু okay this all are 7 MCQ okay I hope this all classes you are enjoy well and if you have any problem if you have any question if you want to submit some homework then you can submit on YouTube also okay যদি তোমালোকে যদি কৰা যে ভাবা যে হিনপা ধৰণৰ মই এটা বিচাৰ টপিক এটা বা তেনে এটো শেষ হ'ল আজি ইউনিফৰ্ম মোশনটো দেন আমি ওয়ার্ক এন্ড এনার্জি কৰিম আৰু খুব কম কে এনেকে কৰি মেলি এক্সামৰ পাৰপোজত পঢ়িম আমি হ'ব ওয়ান শটত যোৱা নিচিনা কৰিম তোমালোকে আহিবা যদি তোমালোকে ভাল পোৱা হয় okay how the astronaut communicate is the Radheshyam I have already told you right there's some satellite there that communicate to each other that can easily communicate to each other right because our signal can easily through the what transmitter and receiver that can work as so that can work as a what transmitter and receiver it's about what electromagnetic wave whenever you transmit a signal from your earth and the space like some astronaut they will receive there and they will again make it to the earth surface like over like the telecommunication right like our mobile phone like but there are some different things okay okay thank you wish you all the best thank you keep studying